Münsterberger মতে প্ৰযুক্তিবিদ্যাই সিনেমাৰ শৰীৰৰ গাঁথনি গঢ়ি তুলিছে আৰু সমাজে সেই শৰীৰটো প্ৰাণবন্ত কৰি তুলিছে যাৰ দ্বাৰা সিনেমা এক ভিন্নমুখী ভূমিকা পালন কৰিছে Münsterberger কৈছে টেকনলজি বা প্ৰযুক্তি সিনেমাৰ শৰীৰ হয় সিনেমাৰ বডিটো হৈছে তাৰ টেকনলজিটো আৰু সিনেমাৰ সোলটো হৈছে তাৰ সোসাইটিটো সোসাইটিয়ে এই বডিটোক এনিমেট কৰিছে এনলাইভেন কৰিছে সোসাইটি নাথাকিলে These technologies will remain dead, redundant. So society creatively, imaginatively, thoughtfully, a technology ki nik artistic property le porinoto korise. Projector obihone cholochitro sombhob nohol hoy aru samaj monostattik hesar obihone pressures boli koise hesar obihone sobikomu songroholayot bina prodorshito hoy pori thakil hoy. যদি সামাজিক যদি পৰিচালক পৰিচালিকা লিখক লিখিকা অভিনেতা উলাই নাহিলহেতেন ফটোগ্ৰাফাৰ উলাই নাহিলহেতেন তেতিয়া এই টেকনলজি কেমেৰা সেমেৰাবিলাক পৰি থাকিলেন তেনেকৈ বা আনন্দ ধৰ সায়েন্টিফিক ইনকোয়াৰিত ব্যৱহৃত হ'লতেন দ্য আৰ্ট অফ চিনেমা উড নট হ্যাভ বিন বৰ্ন কথাটো হেতুৱে তাত কৈছে মনষ্টাৰবাৰ্গে সো সমাজৰ তথ্য শিক্ষা আৰু মনোৰঞ্জনৰ যি প্ৰয়োজন বা হাবিয়াস হি চলচ্চিত্ৰ বা চিনেমাৰ অৱস্থিতিক বাস্তৱায়িত কৰিলে So it made cinema a reality. Cinema kahini kwar je khomata narrative capability boli koise Münsterberg cinema kahini kwar je khomata he somporke Münsterberg jothosto utkhai asile aru he diktu oporot focus korie teo gute concepts kini teo develop korise so teo etu sure asile cinema is a storytelling medium it's a art of storytelling cinema teo koisile teo mote আর তেওঁ কৈছিল সিনেমা আর সিনেমাৰ ইমাৰ্জেন্স ওয়াজ অলমোস্ট হিৰোইক কোনো এখন সিনেমাৰ কথা কোৱা নাই সিনেমা গুটেক আৰ্টৰ কথা কৈছে আৰু তেওঁ কৈছে সিনেমাই বাকি বিলাক মিডিয়া বা আৰ্ট থকা সত্ত্বেও নিজৰ ভয়েস নিজৰ পাৰ্সোনালিটিটো জেনেকে বিচাৰি পালে দ্যাট ওয়াজ অলমোস্ট হিৰোইক মনষ্টাৰবাৰ্গে কৈছে কাৰণ ইমান বিলাক প্ৰেছাৰছ থকা সত্ত্বেও ইমান বিলাক ঠাট্টা মস্কৰা পাই থকা সত্ত্বেও Social acceptance nohuar komoyto cinema kahini koi nijor jitu art hisabe nijor jitu distinctive personality nijor jitu byaktitwa hetu nijor jitu voice art media hisabe hetu bisari pale hetu hole so that was teo cinema so it was a psychologist tribute to the newest art form as an psychologist or atitu notun art form tor proti eta shraddha asile ei kitab khon ek prokare তেওঁ গুটেখিনি সিনেমাৰ যিমানখিনি কোৱালিটিজ আছিল তাৰ ভিতৰত এই কাহিনী বা নেৰেটিভ বা বৃত্তান্ত ডেভেলপ কৰা গুণটোৱে আটাইতকৈ লেখত ল'বলগীয়া বুলি কনসিডাৰ কৰিছিল গণ্য কৰিছিল প্ৰথম অৱস্থাত যেতিয়া সিনেমা শিশুৰ নিচিনা আছিল তেওঁ সিনেমা বাধ্য হৈছিল ষ্টেজৰ নাটকবোৰ মেকানিকেলি বা যান্ত্ৰিকভাৱে ধৰি ৰাখিবলৈ সিনেমা ওয়াজ মিয়াৰলি এ ৰেকৰ্ডিং ইনষ্ট্ৰুমেণ্ট ষ্টেজত যিবিলাক নাটক পাৰফৰ্ম হৈ থাকে সেইবিলাক ৰেকৰ্ড কৰে কেমেৰা অহাৰ পিছত সো সিনেমা ওয়াজ ৰেলিগেটেড টু was it just a mechanical device prothom obosthat kintu ke bosor manor bhitorote madhyom tre nijor kahini kwar jitu khoili gohi tulile he obhutopurbo asil ar Münsterberg ei notun madhyom tuk nijor dinor bhashat photoplay boli kole ami cinema ko film ko motion picture ko flick boli ko belek belek shobdo ase teo Münsterberg kole photoplay boli so it's a Interesting term, creative term, photoplay. So photographic aspect kini upor gurutto dise tar mane photoplay, photo khel, game of photos. A photoplay bure prothomote camera tuli dhura sobi burot ek anondo tripti lav korisil visual gazetry. Prothom obostat cinema ba camera jikini bostu record korisile hetu te excitement paisile. Prothom obostat mane cinema eta gazetry nisna ke নিজকে এস্টাবলিশ কৰিছিলে মানে মানুহেও চাই ভাল পাইছে ইমান ডাঙৰ পৰ্দাত ট্ৰেইনখন আহি আছে প্ৰথমখন যিখন সিনেমা সাইলেন্ট সিনেমা ট্ৰেইনখন আহি আছে ট্ৰেইনখনে আমাক খুনিয়াব নেকি মানুহে হলত চাই আছে হেতু চাই মজা পাইছিলে ইটস দ্য স্পেক্টিকল ইটসেল্ফ ওয়াজ এ ডাইভাৰ্জন তাত কাহিনী বা হেবু কথা নাছিলে প্ৰথমতে সিনেমা কিবা বস্তু ৰেকৰ্ড কৰিছে মানুহখিনি আহিছে কৰবাবা ওলাইছে কৰবাত গৈছে হেতু এক্সাইটমেণ্ট মানুহে হে 2 মিনিট 3 মিনিটৰ কাৰণে হললৈ সোমাই যায় সেই পাৰ্টিকুলাৰ সিনটো চাব লাগে কোনো কাহিনী চাবলৈ নাযায় সেইটোৱে কাহিনী হৈ যায় তেওঁলোকৰ কাৰণে তোৰ কাৰণে সো মনষ্টাৰবাৰ্গে বুজি পাইছিল এটো মাত্ৰ এটা এটো পৰ্যায়ত আমি সিনেমাক আৰ্ট বা কলা বুলি ক'ব নোৱাৰোঁ এটো এটা কমপ্লিটলি এটা খেলা ধূলাৰ বস্তুৰ নিচিনা হৈ পৰিলে এটা গ্যাজেট্ৰি নিচিনা কথা এটা হৈ পৰিলে দ্বিতীয় পৰ্যায়ত সিনেমায় দৰ্শকক নেৰেটিভৰ যোগেদি মানে সিনেমাৰ যিটো নেক্সট ফেজ অফ ডেভেলপমেন্ট তাত সিনেমায় দৰ্শকক নেৰেটিভৰ যোগেদি শিক্ষাৰ তথ্যৰ যোগান ধৰি তৃতীয় পৰ্যায়ত সিনেমায় মানুহৰ মনস্তত্ত্বত ঠাই উলিয়াই লৈছিল আৰু এই তৃতীয় পৰ্যায়ক মনস্টাৰবাৰ্গে সিনেমাৰ আসল ঠাই বুলি কৈছে আসল বিস্তৃতি বুলি কৈছে আসল পৰিসৰ বুলি কৈছে সিনেমা আসলে আমাৰ মনটো উদ্দেশ্যে গুটে যিমানখিনি কাৰুকাৰ্য কৰে যিমানখিনি ফটোগ্ৰাফি কৰে যিমানখিনি টেকনলজিকেল ইনোভেশন কৰে কম্পোজিশন কৰে গুটে কাৰবাৰটো ultimate destination আদিক সৰ্বশেষত আস ফাইনাল লক্ষ্যটো অবজেক্টিভটো হল মানুহৰ মনটোক প্ৰভাৱিত কৰা সো মনস্টাৰবাৰ্গৰ ভাষাত সিনেমা ইজ আ মিডিয়াম অফ দ্য মাইন্ড অফ ম্যান মানুহৰ মনৰ মিডিয়া বুলি কৈছে মনৰ আৰ্ট বুলি কৈছে মনস্তত্ত্বৰ মানে মানৱ পটৰ আমাৰ মনোজগতৰ আমাৰ যিখন ভিতৰৰ যিখন পৃথিৱী তাৰ মিডিয়া বুলি কৈছে তাৰ আৰ্ট বুলি কৈছে মনস্টাৰবাৰ্গে নেৰেটিভ বা কাহিনীৰ অবিহনে চলচ্চিত্ৰ বা সিনেমাৰ অসাৰ মিনিংলেছ মাথো খেলা ধূলাৰ এটা সামগ্ৰী মাথো সিনেমাৰ তেতিয়াই উদ্ভৱ হ'ল যেতিয়াই প্ৰযুক্তিটোৱে মানুহৰ মস্তিষ্কৰ আৰু চেতনাৰ শিপাই শিপাই সোমাই থকা বৃত্তান্ত বা কাহিনীৰ প্ৰবৃত্তিক জগাই তুলিলে আৰু তাৰে পৰিণতি সিনেমাৰ আটাইতকৈ আশ্চৰ্যকৰ সৃষ্টিবিলাক যিমানবিলাক ভাল ভাল সিনেমা ওলাইছিল সেইটো সময়লৈকে সিনেমাই যেতিয়া মানুহৰ অলৰেডি ইমান শ শ বছৰ ধৰি যুগ যুগ ধৰি যিটো আমাৰ যিটো ষ্টৰী টেলিং ইনষ্টিংক্ট আছে কাহিনী কোৱাৰ আৰু কাহিনী শুনাৰ সেই ইনষ্টিংক্টটো যেতিয়া এবাৰ পালছটো যেতিয়া সিনেমাই পাই গ'ল তাৰপিছত আৰু সিনেমাই উভতি চাবলগা হোৱা নাই সিনেমা আকৌ আগবাঢ়িহে গৈছে সো মনস্টাৰবাৰ্গৰ সিনেমাৰ এটা বিশেষত্ব হ'ল যে তেওঁ সদায় সিনেমাৰ দৰ্শকৰ ওপৰত মাধ্যমটো প্ৰভাৱৰ দিশে বেছি কেন্দ্ৰিত আছিল তেওঁৰ গোটেই ধাৰণাবিলাক সিনেমাৰ ৰাইটাৰ সিনেমাৰ টেকনিচিয়ান সিনেমাৰ ডাইৰেক্টৰৰ ভিউ পইণ্টতকৈ তেওঁ দৰ্শক বা স্পেক্টেটৰ বা ভিউৱাৰ্ছৰ ভিউ পইণ্টৰ পৰা কথাখিনি বুজি আছিলে তেওঁ সো তেওঁৰ কাৰণে সেইটো ইম্পৰ্টেণ্ট তেওঁ সাইক'লজিষ্ট আছিলে সো আমি বুজি পাইছোঁ তেওঁ গোটেই সিনেমাৰ গোটেই কাৰুকাৰ্য বা গোটেই প্ৰক্ৰিয়াটো গোটেই প্ৰচেছটো দৰ্শকৰ ষ্টেণ্ড দৃষ্টিভংগীৰ পৰা তেওঁ বুজি আছিলে এইটো চকুত পৰা কথা যে মনস্টাৰবাৰ্গে কেতিয়াও সিনেমাৰ পৰিচালক অথবা লিখকৰ ক্ৰিয়েটিভ বা সৃজনীমূলক ভূমিকাৰ কথা সবিস্তাৰে আলোচনা কৰা নাই তেওঁৰ উপলব্ধিত প্ৰযুক্তি আৰু সামাজিক পৰিৱেশে নৈবক্তিকভাৱে পৰিচালক নিৰ্দেশকৰ যোগেদি সিনেমাৰ আবিৰ্ভাৱ ঘটায় সো মনস্টাৰবাৰ্গৰ মতে এই টেকন'লজি বা প্ৰযুক্তি বা ছ'চিয়েল বা সামাজিক যিটো এনভাইৰনমেণ্ট এইটো এটা ইম্পাৰ্চনেল কথা এটা সেই ইম্পাৰ্চনেল কথাবিলাক সিনেমাৰ ডাইৰেক্টৰজনৰ ব্যক্তিত্ব বা পাৰ্চনেলিটি যোগেদি সিনেমা মাধ্যমটোৱে কি বুলি ক'ম এটা তাৰ আত্মপ্ৰকাশ ঘটে তাৰ এক্সপ্ৰেশ্যনটো পায় চিনেমাই সো উইদাউট দ্য টেকন'লজি উইদাউট ছ'চাইটি চিনেমা উড নট কামিং টু বিং অলৰেডি মই এই কথাটো কৈছোঁ সো কিন্তু এই ফ'ৰ্চেছবিলাক ইম্পাৰ্চনেল ফ'ৰ্চেছ আমাৰ চাৰিওফালে থকা পৃথিৱীখন টেকন'লজি এইবিলাক গোটেই ইম্পাৰ্চনেল মেকানিকেল ফ'ৰ্চেছ মানুহৰ মনটো প্ৰভাৱিত কৰাই যিহেতু লিখক আৰু পৰিচালকৰ লক্ষ্য হয় আৰু যিহেতু প্ৰযুক্তিৰ বুদ্ধিদীপ্ত প্ৰয়োগে সৰ্বশেষত মানুহৰ চেতনাক চুবলৈ বুদ্ধিদীপ্ত প্ৰয়োগে সৰ্বশেষত মানুহৰ চেতনাক চুবলৈ সেয়ে মনস্টাৰবাৰ্গৰ চিনেমা তত্ত্বৰ মূল সাৰ মানুহৰ মন আৰু চেতনা চিনেমাৰ ৰস উৎপন্ন কৰাত পৰিচালকৰ অৱদান দৰ্শকৰ প্ৰত্যক্ষ সহযোগৰ অভাৱত নিষ্ক্ৰিয় সো চিনেমাৰ যিটো আমি চিনেমা চাই যিটো ৰস পাওঁ মজা পাওঁ প্লেজাৰ পাওঁ সেইটো স্ক্ৰীণ আৰু পৰ্দা আৰু দৰ্শকৰ মাজত ইণ্টাৰেকশ্যনটো হ'ব লাগিব উইদাউট এনি ইণ্টাৰফাৰেঞ্চ উইদাউট এনি ডিষ্টাৰ্বেঞ্চ অনলি দেন দ্য মিনিং অৰ ৰাছা অৰ প্লেজাৰ অফ চিনেমা উইল কাম ফৰ্থ তেতিয়াহে চিনেমাৰ মজাটো ওলাই আহিব বা ৰসটো ওলাই আহিব সো আমাৰো ভূমিকা আছে আমাৰ ভূমিকাটো ইম্পৰ্টেণ্ট আমি গম পাইছোঁ প্ৰথমতে অডিয়েঞ্চ বা স্পেক্টেটৰ বা ভিউৱাৰ্ছৰ বা দৰ্শকৰ মনস্টাৰবাৰ্গৰ দৃষ্টিভংগীত তেওঁ সেইটো সময়ত সক্ৰিয় হৈ আছিলে যিটো গেষ্টাল্ট সাইক'লজি বা মনোবিজ্ঞানীসকলৰ প্ৰভাৱৰ দ্বাৰা তেওঁ প্ৰভাৱিত হৈছিলে তেওঁৰ ধাৰণাবিলাক চ' তেওঁ প্ৰতিটো মানৱীয় অভিজ্ঞতাক অংশ আৰু সমুদায় বা সম্পূৰ্ণতা পাৰ্ট এণ্ড হোল আকাৰ বা ফিগাৰ আৰু বেকগ্ৰাউণ্ড ফিগাৰ আৰু গ্ৰাউণ্ড তাৰ সম্পৰ্ক পৰা চাইছিলে হয়তো তোমালোকে অলপ বুজিবলৈ খেলি মেলি পাইছা কথাটো চ' গেষ্টাল্ট সাইক'লজিষ্টৰ মতে ইণ্ডিভিজুৱেল এক্সপিৰিয়েঞ্চেছবিলাক secondary in importance amar jitu collective experiences more logot tumar experiences kiba mil ase he patterning to beshi important uniqueness boli kono kotha nai amar sob experiences amar sob feelings eta patterned hoy sob tar eta pattern ulai jeneke kisman serial killer film tomaloke jodi swa killer bilake hotta kora eta pattern thake so amar feelings ba anubhav bilaku tenopa तारो किस्मन patterns जैसे, तारो किस्मन structures जैसे। So Gestalt psychology मूल मंत्र तो होइसे हेतुए। Case बिलक study कोरी कोई case बिलक study कोरी तारा टा pattern emerge होइना होय हेतुएल के हेतु साइ। ये pattern तो तेलों का करने बेसी important। So Münsterberg और दृष्टिभंगी तेलों का आसिले। So मानोहर मंत्रे तार क्षमता डरा मानोहर जितो मनोहर जितो खप्ती तार डरा एक संपर्क बिलक और जी धरण हाथर बा जी धर जीबो दुर्बुद्ध कथा थाके हेबिलकर समाधान तो मानुहर मनटे उलिए धरा फिगर आरो ग्राउंड रिलेशन पार्ट एंड होल टू जितु रिलेशन हे गुटे रिलेशन बिलाक आमार मनटुर जितु आमार जेखिनि पावर्स हेटे फोकस करिले हे कथाखिनि उलियाबो पारे आमार उपलब्धिर जिखन पथार परसेप्चुअल फील्ड व्यवस्थित जी धरणे होइसे ऑर्गेनाइज जी धरणे होइसे तें मानुहे ठीक करिलेबो पारे निजर मनटु जदि लगाबो पारे এটা যেতিয়া আমি সিনেমা এখন চাও আমাৰ মনটোৱে সেই কামটোৱে কৰে মনটোক আমি ফোকাস কৰো মনটোক আমি অৰ্গেনাইজ কৰো পৰ্দাখনৰ প্ৰতি পৰ্দাখনত যিখিনি কথা ওলাই আছে সেইখিনি বস্তু অৰ্গেনাইজ কৰিবলৈ চেষ্টা কৰো অলৰেডি ডাইৰেক্টৰ বা ক্ৰিয়েটিভ যিখিনি ফোৰ্সেস জড়িত হৈ আছে তেওঁলোকে অৰ্গেনাইজ কৰিছে অলৰেডি কথাখিনি আমি সেই অৰ্গেনাইজেচনটো আমাৰ নিজৰ যেটো মেন্টেল অৰ্গেনাইজেচন তাৰ মাজৰ সামঞ্জস্যটো আমি অহৰহ উলিয়াই থাকো যেতিয়া আমি বুজি নাপাও কিবা এটা কথা আমি বাৰে বাৰে চাও ন তুমি বাৰে বাৰে পঢ়া একেটা লাইনত সিনেমা ক্ষেত্ৰটো একেটাই হয় সিনেমা ক্ষেত্ৰত আমি চাই ৰাতি শুই থাকো সপোনত দেখি যাওঁ হয়তো বা আমি যে মনত পেলাই থাকো আকৌ নতুন নতুন মিনিং হয়তো উলাই থাকে তেনেকুৱা হয় কেতিয়াবা সো এই সাইকোলজিক্যাল প্ৰচেছটো মনস্টাৰবাগে ফোকাস কৰিছে তেওঁৰ কথা সিনেমা ৰিলেটেড কথাখিনি ক'বলৈ যাওঁতে আৰু তাৰ কথাখিনি ক'বলৈ যাওঁতে তেওঁৰ যিখিনি ইন্টেলেকচুৱেল তেওঁৰ কনচিয়াছনেছ সেই তাতো সেইটো প্ৰতিফলিত হৈছে সো এই ইন্টেলেকচুৱেল বা বৌদ্ধিক ট্ৰেডিশ্যন বা লিগেচিটোৰ অবিহনে মনস্টাৰবাগৰ থিয়ৰিটো হয়তো হুপুকা হ'লতেন বা দুৰ্বল হ'লতেন অলপ উইক হ'লতেন এই ইন্টেলেকচুয়াল যেটো বেস তো তেও তেও সাইকোলজিস্ট হিসেবে যিখিনি ট্রেনিং পাইছে সেই তাৰ পৰা ৰিচ হৈছে বা চহকী হৈছে তেও ধাৰণাখিনি গতিশীল বা চলমান যিকোনো দৃশ্য আমি চাই থাকোতে আমাৰ মনটোৱে দৃশ্যৰ কোনটো অংশৰ ওপৰত কিমান মনোযোগ বা অ্যাটেনশন দিয়ে সি আমাৰ দৃশ্যবলীটোৰ বিষয়ে সামগ্ৰিক অভিজ্ঞতা নিৰ্ধাৰণ কৰে আমি সিনেমা এখন চাই আছো কোনবা এটা পাৰ্টিকুলাৰ সিকুৱেন্স বা সিন চাই আছো কোনটো সিনৰ ওপৰত আমি কিমান ইম্পৰ্টেন্স দিছো কিমান মনোযোগ দিছো হেতৱে তাৰ ওভাৰঅল মিনিংটো বুজি পোৱাত আমাৰ এটা ভূমিকা পালন কৰিব কোনটো এলিমেন্টৰ ওপৰত কিমান ফোকাস কৰিছো পেইন্টিংখন চাই আছা পেইন্টিংৰ আপাৰ পোৰ্চন আৰু লোৱাৰ পোৰ্চনৰ বেছি গুৰুত্ব দিছা তাৰ মাজত থকা ৰিলেশ্যনখিনি ফিগাৰ এণ্ড গ্ৰাউণ্ড কিমান গুৰুত্ব দিছা তুমি কিতাপ এখন পঢ়ি আছা প্ৰথমখিনি তুমি পঢ়া নাই কেনেকৈ বুজিবা গোটেইখিনি মাজত পঢ়িলে তাৰ মাজৰ ইন্টাৰ ৰিলেশ্যনশিপখিনি তুমি বুজি পাবা সিনেমাৰ ক্ষেত্ৰতো একে এটা সিনৰ ক্ষেত্ৰতে হওক বা গোটেইখিনি সিনৰ মাজতে সম্পৰ্ক আছে সেই সম্পৰ্কবিলাক আমি বুজি পাব লাগিব মানুহৰ মনটো ভিন্ন মনস্টাৰবাৰ্গে কৈছে মনস্টাৰবাৰ্গ বুলি নহয় সেইটো সময়ৰ সাইকোলজিষ্ট সাইকোলজিকেল থিয়ৰিৰ এটো প্ৰভাৱ তেওঁ কৈছে মানুহৰ মনটো তাত বিভিন্ন ধৰণৰ লেয়াৰ্ছ আছে বা স্তৰ আছে বুলি কৈছে য'ত তেওঁ যাৰ ষ্ট্ৰাকচাৰটো হায়াৰাৰ্কিকেল বুলি কৈছে মানে ওপৰৰ কিছুমান স্থলী আছে কিছুমান তলৰ স্থলী আছে মানুহৰ মনটোত আৰু মাই হায়াৰ ফ'ৰ্চেছ লোৱাৰ ফ'ৰ্চেছ দুইটাই কাম কৰি থাকে ডাইৰেক্টৰ বা ক্ৰিয়েটিভ ফ'ৰ্চৰটো কাম কৰি থাকে আমি যেতিয়া চাওঁ আমাৰ মনটোও তেনেকৈ ধৰণে কাম কৰি থাকে দেৰ হায়াৰ ফ'ৰ্চেছ এজ ৱেল এজ লোৱাৰ ফ'ৰ্চেছ তেওঁ কৈছে আমাৰ চাৰিওফালৰ যিখন পৃথিৱী জগতখন আমাৰ মানসপটত প্ৰতিস্ফুট কৰাত আমাৰ পঞ্চইন্দ্ৰিয় মানে আমাৰ এই জগতখন যিখন আমাৰ মনত ভাঁহি থাকে আমি চকুৰে দেখা যিখন পৃথিৱী সেই পৃথিৱীখন এই বিভিন্ন ধৰণৰ যিখিনি মানসিক আমাৰ স্তৰ আছে সেই স্তৰখিনিয়ে এটা ভূমিকা পালন কৰে আমাৰ পঞ্চইন্দ্ৰিয় অনুভৱ কৰিব পৰা প্ৰতিটো অনুভূতিক মনটোৱে আৰু তাৰ বিভিন্ন অংশৰে এটা গাঁথনি বা ষ্ট্ৰাকচাৰ প্ৰদান কৰে সো আমাৰ যিখিনি সেন্সৰি এক্সপেৰিয়েন্সেস আমাৰ যিখিনি ইন্দ্ৰিয়গত এক্সপেৰিয়েন্সেস প্ৰতিটো সেন্সৰি অৰ্গেনে আমাৰ মেণ্টেল এক্সপেৰিয়েন্সেসখিনিৰ শেপ বা ফৰ্মটো কেনেকৈ হ'ব এটা তাত ৰোল ডিটাৰমাইন কৰে প্ৰতিটো সেন্সৰি অৰ্গেনে আমাৰ আৰু মেণ্টেল যিখিনি পাৱাৰ্ছ আছে আমাৰ মেমৰি এটেনশ্যন ইমাজিনেশ্যন যিমানখিনি পাৱাৰ্ছ আছে আমাৰ এই গোটেইখিনি ৰোল এটা ৰোল প্লে কৰে আমাৰ যিটো মেণ্টেল পিকচাৰ আমি বাহিৰৰ পৃথিৱীখনৰ বিষয়ে তৈয়াৰ কৰি লওঁ আমাৰ নিজৰ মনত চ' একেটা কথাই চিনেমাখন চাওঁতে হয় আমাৰ আমাৰ নিজৰ এটেনশ্যন কিমান দিছোঁ আমি মেমৰি আমাৰ ইমাজিনেশ্যন আমাৰ নিজৰ ক্ৰিয়েটিভিটি দৰ্শক হিচাপে ভিউজ হিচাপে এই গোটেইখিনি ৰোল প্লে কৰে চিনেমা এখনৰ মিনিংটো উলিয়াওঁতো এই অৰ্থত চলচ্চিত্ৰৰ ছবিবোৰে আমি আমাৰ মনটোত ঠাই দিওঁ এই অৰ্থত আৰু কোনটো অংশ কেনেকৈ প্ৰাসংগিক তথা আমাৰ মনটোৱে ঠিক ঠাক কৰি এক অৰ্থপূৰ্ণ ৰূপলৈ পৰিৱৰ্তিত কৰে এইটো সময়তে মনস্টাৰবাৰ্গে তেওঁৰ এটা ফেমাছ কনচেপ্ট তেওঁ হেতু কৈছে ফি ফেনোমেনন বুলি কৈছে ফি ফেনোমেনন বুলি কৈছে পিএইচআই ফি ফেনোমেনন তেওঁ ইন্টারেস্টিংলি এই কনসেপ্টটো পিছৰ পৰ্যায়ৰ জীবন বিলাক মেডিকেল ৰিসাৰ্চ হৈছে বা আনন ধৰণৰ ফিল্ম ৰিলেটেড ৰিসাৰ্চ হৈছে তাৰ আগতে এই কথাটো তেওঁ তেওঁৰ নিজৰ পাৰসেপচনৰ দ্বাৰা তেওঁৰ নিজৰ উপলব্ধিৰ দ্বাৰা উপস্থাপন কৰিছিল তেওঁৰ কিতাপখনত ফি ফেনোমেনন মানে আমি সিনেমা পৰ্দাত যিখিনি দৃশ্য দেখি থাকো আমার চকুর রেটিনাখিনিয়ে রেজিস্টার করে আমি চকুটো মুদি দিয়ার পিছতো আমি কি দেখিলো তার নেক্সট দৃশ্যটোর ইন্টার রিলেশনশিপসবিলাক আমি বুঝি পাওঁ বিকজ আমার রেটিনায় সেই প্রথম সিনটোর ভিজুয়াল ইম্প্রেশনটো ইয়াত রেকর্ড করে দিলে কিন্তু অকল রেটিনেল যেটো ইম্প্রেশন সেটোৱে এনাফ নহয় বুলি কৈছে ৰেটিনায় যেটো বস্তু ইম্প্ৰেশনটো জেনাৰেট কৰিলে সেটোৱে এনাফ নহয় ৰেটিনাৰ লগতে আমাৰ মনৰ যিবিলাক শক্তি আমাৰ মনৰ যেটো কেপেবিলিটিজ সেইখিনিও জড়িত হৈ আছে সেই কাৰণে কৈছে সিনেমা ইজ এ মিডিয়াম অফ দ্য মাইন্ড সিনেমা ইজ এন আৰ্ট অফ দ্য মাইন্ড বুলি কৈছে সেইকাৰণে মনস্টাৰবাৰ্গে আমাৰ বডিটো যদি মেচিনৰ নিচিনা অকল মেচিনটোৱে কেমেৰা এটা মেচিনৰ নিচিনা কেমেৰাটো ৰেকৰ্ড কৰিলে নহ'ব কেমেৰাটো এটা মেকানিকেল ডিভাইচ এটা কেমেৰাটো ইটছ নট পাৰ্ট অফ দ্য হিউমেন মাইণ্ড কেমেৰা ইজ এ ছেপাৰেট অবজেক্ট দ্য হিউমেন মাইণ্ড ইজ এ ছেপাৰেট অবজেক্ট দুইটাৰ মাজত ক্ৰিয়েটিভ ইমাজিনেটিভ কম্বিনেশ্যন লাগিব সেই কথাটো মনস্টাৰবাৰ্গে আঙুলিয়াইছে ইনডাইৰেক্টলি কথাটো মনস্টাৰবাৰ্গে তেওঁৰ বিখ্যাত ধাৰণা ফি ফেনোমেনৰ যোগেদি এই কথাটো প্ৰতিষ্ঠা কৰিছিল যে মাত্ৰ মানুহৰ চকুৰ ৰেটিনাই দেখা দৃশ্যবোৰৰ আভাস ৰখা যোগেদিয়ে অকল নহয় তাৰ লগতে আমাৰ মনৰ সক্ৰিয় শক্তিয়ে চলমান ছবিবিলাক যিবিলাক পিকচাৰ্ছ মুভিং পিকচাৰ্ছ তাৰ ওপৰত ক্ৰিয়া কৰি এখন অৰ্থপূৰ্ণ বা যথোপযুক্ত এখন ছবিৰ অভাৰঅল পিকচাৰ তৈয়াৰ কৰি লয় এক কথাত ছবিবোৰ ডেড বা মৃত সেয়া লাগিলে আমাৰ প্ৰত্যক্ষ অভিজ্ঞতাই হওক বা পৰ্দাৰ ছবিবোৰেই হওক আমি দেখি থকা চাৰিওফালৰ পৃথিৱীখনেই হওক বা আমি চিনেমাৰ স্ক্ৰীণত দেখা বা পৰ্দাত দেখা ছবিবিলাকেই হওক দিজ আৰ ডেড অবজেক্টছ ইট ইজ আৱাৰ মাইণ্ড ইট ইজ আৱাৰ অ'ন ক্ৰিয়েটিভ ফেকেলিটিজ হুইচ টাৰ্ণ দিজ ইমপ্ৰেশ্যনছ ইনটু লাইভ অবজেক্টছ সেই বুলি কৈছে তেওঁ মনস্টাৰবাৰ্গে সেইবোৰ লাগিলে ষ্টিল পিকচাৰ্ছেই হওক বা মুভিং পিকচাৰ্ছেই হওক বা আমি আমাৰ চকুৰে দেখি থকা আমাৰ চেন্সবিলাকে অৰ্গেনবিলাকে এক্সপিৰিয়েঞ্চ কৰি থকা জগতখনেই হওক So the mind has a role to play in all our experiences. Hetu lagile art object or kibar experience e ho ba life experiences ho. Cinema jotil project e jeneke camera projector itadie kichu cholochitra utpadon kore aru jar lokho hoise manuhor montu to work directly on the raw material of the mind. Cinema karukajyo aru pholoprokhutar matro ei monostattik diktu unmochon কৰি আৰু ইয়াক লৈ তেওঁ ইমান আত্মবিশ্বাসী আছিল যে মনস্টাৰবাৰ্গে সমগ্ৰ চিনেমেটিক প্ৰক্ৰিয়াটোকে গোটেই চিনেমেটিক প্ৰচেছটোকে তেওঁ এক মানসিক প্ৰক্ৰিয়া বুলি কৈছিলে চ' চিনেমাক তেওঁ টেকন'লজিকেল প্ৰচেছতকৈ হি ছেড দেট চিনেমা ইজ কমপ্লিটলি এ মেণ্টেল প্ৰচেছ মানসিক প্ৰক্ৰিয়া বুলি কৈ দিলে তেওঁ আৰু তেওঁ মনস্টাৰবাৰ্গে নিজৰ দৃষ্টিভংগীৰ প্ৰতি তেওঁ খুব আত্মবিশ্বাসী আছিলে যিহেতু তেওঁ কমপ্লিটলি মেথডিকেলি ক্লিনিকেলি তেওঁ চিনেমাৰ মাধ্যমটোক চিনেমা টেকন'লজিটোক বুজিবলৈ চেষ্টা কৰিছিলে তেওঁ সংগীত যদি শ্ৰুতিভিত্তিক পেইণ্টিং যদি এক দৃশ্য নিৰ্ভৰ কলা চিনেমা মানুহৰ মন তথা মনুস্তত্বৰ কলা বুলি কৈছিলে তেওঁ কৈছে চিনেমা ইজ দ্য আৰ্ট অফ দ্য মাইণ্ড চ' ইফ মিউজিক ইজ সংগীত যদি আমি শ্ৰুতি বা শুনাৰ ওপৰত ডিপেণ্ডেণ্ট পেইণ্টিং যদি আমি চাই পেলানি এনজয় কৰোঁ বা তাৰ ৰস পান কৰোঁ চিনেমা হৈছে মানুহৰ মনৰ কলা মনস্তত্বৰ কলা চিনেমা ইজ দ্য আৰ্ট অফ দ্য মাইণ্ড ইফ চিনেমা ইজ এ মেণ্টেল প্ৰচেছ দেন চিনেমা ইজ এ আৰ্ট অফ দ্য মাইণ্ড চিনেমাৰ প্ৰযুক্তি আৰু সমাজতত্ত্ব বা ছ'চিয়'লজি এই বিশ্বাসটোৰ পৰা উদ্ভৱ হোৱা চিনেমাৰ লগত জড়িত প্ৰতিটো কাৰিকৰী উদ্ভাৱন সৃষ্টিশীল মনৰ গতি আৰু প্ৰয়োজনীয়তা পূৰণৰ অৰ্থেই যেন আত্মবিকাশ ঘটিছে চ' মনস্টাৰবাৰ্গে কৈছে যে চিনেমাৰ লগত জড়িত প্ৰতিটো টেকন'লজি প্ৰতিটো প্ৰযুক্তি বা প্ৰতিটো দিশ আৰ্ট ক্ৰিয়েটিভ দিশ বা টেকন'লজিকেল দিশ মানুহৰ যিটো ক্ৰিয়েটিভ এক্সপ্ৰেশ্যনৰ থাৰ্ষ্ট আগ্ৰহ যিটো কাহিনী কোৱাৰ নিজকে এক্সপ্ৰেছ কৰাৰ যিটো আগ্ৰহ সেই স্বাৰ্থটো পূৰণ কৰিবলৈকে সিনেমা টেকন'লজি ডেভেলপ হৈছে চ' আজিৰ তাৰিখতো যিমানবিলাক লেটেষ্ট টেকন'লজি ডেভেলপ হৈছে আমি মনস্টাৰবাৰ্গৰ এই দৃষ্টিভংগীটোৰে আমি চাব পাৰোঁ 3D আজিৰ তাৰিখৰ যিমানবিলাক লেটেষ্ট ডেভেলপমেণ্টছ আমি সেইধৰণে চাব পাৰোঁ সেইফালে নগৈ আমি এতিয়া আকৌ চিনেমাৰ ওচৰলৈ ঘূৰি আহোঁ চিনেমা তেওঁ মনস্টাৰবাৰ্গে কৈছে ক্ল'জ আপ আৰু আন আন যিমানবিলাক কেমেৰা এংগলছ আছে এইবিলাকৰ উদ্ভাৱন কিছুমান বিশেষ লেন্স আৰু কেমেৰাৰ প্ৰযুক্তিগত সফলতাৰ ফলেই নহয় তেওঁ কৈছে ই মানুহৰ মনৰ গতি প্ৰকৃতি তথা দৃষ্টিভংগীবোৰক অনুকৰণ কৰে যাক সামগ্ৰিকভাৱে মনস্টাৰবাৰ্গে এটেনচন বা মনোযোগ বুলি অভিহিত কৰিছে। সো সিনেমাৰ বেলেগ বেলেগ কেমেৰা এংগল, হাই এংগল, লো এংগল বা যিমান ক্লোজ আপ, এই বেলেগ বেলেগ ধৰণৰ যিবিলাক শৰ্ট টাইপছ আছে সেইবিলাকক কৈছে এই তাৰ যিটো ৰিদম বা ফ্লো, তাৰ যিটো গতি প্ৰকৃতি, মানুহৰ যিটো মনৰ গতি প্ৰকৃতিক তাক অনুকৰণ কৰে বুলি কৈছে মনস্টাৰবাৰ্গে। সো সেইবিলাক অকল টেকন'লজি নহয়, টেকন'লজিকেল প্ৰক্ৰিয়া নহয়, তাৰ এটা আৰ্টিষ্টিক এটা ক্ৰিয়েটিভ ডাইমেনশ্যন আছে, সেই কথাটো মনস্টাৰবাৰ্গে কৈছে। তেওঁ নিজে ফটোগ্ৰাফাৰ নহয়, তেওঁ নিজে চিনেমাটোগ্ৰাফাৰ নহয়, কিন্তু তেওঁ চলচ্চিত্ৰৰ ৰূপায়ণৰ বা ফটোগ্ৰাফীৰ এই বিভিন্ন দিশবিলাক হি ইজ প্ৰভাইডিং এটা মানসিক বা এটা কি বুলি কয় এটা সাইক'লজিকেল এক্সপ্লেনেশ্যন তেওঁ দিছে। ক্লোজ আপ বা আন আন যিমানবিলাক এংগলছ আছে সেইবিলাক আমাৰ মনৰে সৃষ্টি বুলি কৈছে, আমাৰ মনটোৱে যি ধৰণে কাম কৰে, এটেনশ্যন মনোযোগ দিব লাগে বস্তুটো বুজি পাবলৈ, সেই কেমেৰাটোৱে সেই মনোযোগ দিব লাগিব অৰ্থপূৰ্ণ ছবিলৈ ৰূপান্তৰিত হ'বলৈ। আমাৰ চেন্স অৰ্গেনছৰ দ্বাৰা বা ইন্দ্ৰিয়ৰ যোগে যি লাভ কৰা বিভিন্ন ইংগিত বা বিভিন্ন ইণ্ডিকেশ্যনৰ যোগেদি আমাৰ মনটোৱে মনোযোগেৰে যদি এখন অৰ্থপূৰ্ণ জগত গঢ়ি লয়, ইয়াত চিনেমাৰ কথা কোৱা হোৱা নাই, কিন্তু আমাৰ চাৰিওফালে যিখন পৃথিৱী, আমাৰ চেন্স অৰ্গেনবিলাকে তাৰ যিবিলাক ইমপ্ৰেশ্যন জেনেৰেট কৰে তাৰ ওপৰত বেছ কৰি এখন কোহেৰেণ্ট বা এখন সুসংগত পৃথিৱী আমি গঢ়ি লওঁ আমাৰ নিজৰ মনত। চিনেমাৰো যিমানবিলাক এংগল, কম্পজিশ্যন, ফ'কেল লেংথ ইত্যাদিয়ে চিনেমাক মাত্ৰ এটা ৰেকৰ্ডিঙৰ আহিলা কৰি নাৰাখি তাতকৈ ওপৰ স্থানলৈ লৈ গৈছে তাক, চিনেমা মাধ্যমটোক। চ' এটেনশ্যন বা মনোযোগৰ বাহিৰেও মানুহৰ স্মৃতিশক্তি, মেমৰি, কল্পনা শক্তি, ইমেজিনেশ্যনেও খুব এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আমি অভিজ্ঞতা তথা অনুভৱ কৰা যিমান জগতখনক আমি জগতখনতো আমাৰ কল্পনা বা মেমৰি এই গোটেই কথাখিনিয়ে এটা ভূমিকা পালন কৰে। তো চিনেমাৰ বিশেষ গুণবোৰ বা প্ৰপাৰ্টিজবিলাকৰ ভিতৰত বিভিন্ন ধৰণৰ সম্পাদনা বা বিভিন্ন ধৰণৰ যিবিলাক এডিটিং ষ্টাইল সমান্তৰালকৈ আমাৰ মনৰ এই বিশেষ শক্তিবোৰৰ লগত পাৰস্পৰিক ক্ৰিয়া প্ৰতিক্ৰিয়া কৰে, যাৰ ফলত ছবি আৰু ইয়াত নিহিত হৈ থকা কাহিনীবিলাক সঞ্চালিত হৈ উঠে। তো চিনেমাৰ যিটো টেকনিকেল প্ৰচেছ আৰু আমাৰ মনৰ যিটো টেকনিকেল প্ৰচেছ তাৰ মাজত এটা সম্বন্ধ স্থাপন কৰিছে মনস্টাৰবাৰ্গে। চিনেমাৰ যিমান টেকন'লজিকেল প্ৰচেছ, ক্ল'জ আপ বা বিভিন্ন ধৰণৰ এডিটিং আৰু আমাৰ মনটোৱে যিধৰণে কাম কৰে, আমাৰ মনটোৱে চেন্স অৰ্গেন, চেন্স ইমপ্ৰেশ্যন যিখিনি জেনেৰেট কৰে তাক সুসংগত ৰূপ দিয়াত আমাৰ মনৰ বিশেষ শক্তিবিলাকে এটা ভূমিকা পালন কৰে। চ' দুইটা প্ৰক্ৰিয়াৰ মাজত মনস্টাৰবাৰ্গে এটা ৰিলেশ্যনশ্বিপ বিচাৰি পাইছে আৰু কৈছে যে এই ৰিলেশ্যনশ্বিপটোৰ অবিহনে চিনেমা ইজ নট পচিবল। যদি এই ৰিলেশ্যনশ্বিপটো কোহেৰেণ্টলি এষ্টাব্লিছ কৰিব পৰা নাই, সেইখন ভাল চিনেমা হ'ব নোৱাৰে তেওঁ কৈছে। আটাইতকৈ উচ্চ পৰ্যায়ৰ মানসিক স্থিতিয়ে হ'ল আৱেগ অনুভূতিৰ জগতখন, যিবোৰে সম্পূৰ্ণৰূপে নিভাজ বা পিয়'ৰ এক মানসিক ঘটনা পৰিঘটনাৰ ওপৰত ফ'কাছড বা গুৰুত্ব আৰোপ কৰে। চ' মনস্টাৰবাৰ্গে কৈছে আটাইতকৈ হায়াৰ লেভেল অফ ইম'শ্যন সেইবিলাকেই হ'ল যিমানবিলাক আমি আৱেগ অনুভূতি আমি ফিল কৰোঁ, দুখ সুখ যিমানবিলাক অনুভূতি মন কৰোঁ সেইবিলাক, বা গান এটা শুনি ভাল পাওঁ, এই পেইণ্টিংখন চাই ভাল পাওঁ, চিনেমাখন চাই ভাল পাওঁ, সেই ইম'শ্যনছবিলাক হৈছে আমাৰ কাৰণে আটাইতকৈ পিয়'ৰ বস্তুবিলাক। সেই ইম'শ্যনছবিলাক এক্সপিৰিয়েঞ্চ কৰি আমি গম পাওঁ যে আমি অকল এই পাৰ্থিৱ জগতখনৰে পাৰ্ট নহয়, উই আৰ অলছ' পাৰ্ট অফ ছামথিং ডিভাইন, উই আৰ অলছ' পাৰ্ট অফ ছামথিং, উই আৰ পাৰ্ট অফ দ্য বিগাৰ ইউনিভাৰ্ছ। আৰ্ট অবজেক্ট যেতিয়া ভাল চিনেমা, ভাল গান এটা শুনো, তাৰপিছত যিটো আমাৰ অনুভূতি হয় সেই অনুভূতিটোৰ কোনো প্ৰেক্টিকেল ইউজ নাই, কিন্তু তাৰ দ্বাৰা আমি ফিল কৰোঁ যে উই আৰ পাৰ্ট অফ ছামথিং ট্ৰান্সেণ্ডেণ্টেল, উই আৰ পাৰ্ট অফ ছামথিং বিগাৰ। চ' এই কথাটোৰ ওপৰত মনস্টাৰবাৰ্গে ফ'কাছ কৰিছে। মনস্টাৰবাৰ্গে মন আৰু আৱেগৰ মাজত কোনো তফাত অনা নাই, তেওঁ মানুহৰ মনটো, মাইণ্ড আৰু ইম'শ্যনছখিনিৰ মাজত কোনো ধৰণৰ পাৰ্থক্য অনা নাই, যদিও এই কথা বুজিব পাৰি যে আৱেগ অনুভূতিয়ে আমাৰ মনৰ ৰেচনেল বা যিবিলাক যুক্তিপূৰ্ণ পৰিমণ্ডলক জীপাল কৰি থাকে। আমি যিমানবিলাক ৰেচনেলি ডিচিশ্যন লওঁ সেই ডিচিশ্যনবিলাকৰ পিছফালে কিবা আৱেগ বা ইম'শ্যন জড়িত হৈ থাকে, সেই কথাটো কৈছে তেওঁ। চাইক'লজিৰ কথা আনি কৈছে এই কনচেপ্টটো। আকৌ তেওঁ কৈছে সেই কথাটো চিনেমাৰ লগত ৰিজাইছে আৰু কৈছে যে চিনেমাটো একেটা কথাই হয়, চিনেমাৰো মূল আৱেগ হৈছে ইয়াৰ কাহিনীটো, চিনেমাৰো যিটো আটাইতকৈ বেচিক ইম'শ্যনটো হৈছে তাৰ কাহিনীটো। আন আন বেলেগ বেলেগ ধৰণৰ ইম'শ্যন থাকিব পাৰে, বাট দ্য মেইন ইম'শ্যন স্প্ৰিংছ ফ্ৰম দ্য ষ্টৰী অৰ দ্য নেৰেটিভ ইট চেল্ফ, তেওঁ সেইটো কথা কৈছে। এই নেৰেটিভ কলাটোৰ ওচৰত উপলব্ধ আটাইতকৈ শীৰ্ষবিন্দু আৰু যি বিন্দুৱে চিনেমাৰ আন নিম্ন পৰ্যায়ৰ কাৰুকাৰ্যক পৰিচালিত কৰে। চিনেমাৰ শীৰ্ষবিন্দু হৈছে এই কাহিনীটোৱে, আৰু যিমানবিলাক technical kotha ase, he technical kotha bilak, it is all at the service of the story or the narrative. Münsterberger bhakhate koisu, to picture emotions must be the central aim of the photoplay. So abeg bilak, abeg onubhuti bilak dhori rakhatoi hoise cinema ba photoplay mul lakkho. Cinema mul veti ba raw material buli koise teo manuhor montu ba dorshokor montu. Cinema সকলো আঙ্গিক আৰু পৰিভাষাই মনৰ গতি প্ৰকৃতি তথা আমাৰ মনটো যি ধৰণে পৰিচালিত হয় তাক অনুকৰণ কৰিবই লাগিব সফল হ'বলৈ হলে। সো সিনেমাই আমাৰ মনটো যি ধৰণে পৰিচালিত হয় সিনেমাৰ ৰিদমটো আমাৰ মেণ্টেল ৰিদমটোৰ মাজত এটা সামঞ্জস্য এটা ৰিলেশ্বনশিপ বিচাৰি পাইছে মনস্টাৰবাৰ্গে। আৰু সেই ৰিদমটো সেই দুটা ৰিদমৰ যদি ব্যালেন্সটো নাথাকে, ইকুৱেশ্যনটো নাথাকে, সম্পৰ্কটো নাথাকে, সিনেমা যিকোনো এখন সিনেমা সফল হ'ব নোৱাৰে বা সফল সিনেমাখনত সেই দুটা ৰিলেশ্বনশিপ থাকিবই থাকিব। তেওঁ কৈছে সেই কথাটো। সিনেমা মন মগজুৰ এটা মাধ্যম, ইয়াৰ ভেটি প্ৰযুক্তিতকৈ মানসিক জীৱনতহে পুষ্ট। সো মাষ্টাৰবাৰ্গে কৈছে সিনেমা ইজ আল্টিমেটলি, সিনেমা সৰ্বশেষত এটা আমাৰ মন বা মগজুৰ বা মাধ্যম এটা, টেকন'লজিতকৈ বেছি। আৰু ইয়াক পুষ্ট বা ইয়াক যিটো তাক নিউট্ৰিয়েণ্ট দি আছে, ভিটামিনছ দি আছে আমাৰ মনটোৱে, টেকন'লজিয়ে খালি সেই ৰিকুৱাৰমেণ্টটো ফুলফিল কৰি আছে। এইখিনিতে উল্লেখ কৰি থোৱা ভাল হ'ব যে মনস্টাৰবাৰ্গে তথ্যচিত্ৰ আৰু আন ধৰণৰ ইনষ্ট্ৰাকশ্যনেল বা শিক্ষাগত চিনেমাৰ ওপৰত বিশেষ আলোচনা কৰা নাই। ডকুমেণ্টাৰী ওলাইছিলে সেইটো সময়ত 1915 চনৰ সময়ছোৱাত নানা ধৰণৰ ডকুমেণ্টাৰী, নানান ধৰণৰ যিমানবিলাক ইনষ্ট্ৰাকশ্যনেল ফিল্মছ ওলাইছিল তাৰ ওপৰত তেওঁ খুব বেছি তেওঁ তাত আৰ্টিষ্টিক বা ক্ৰিয়েটিভ একো বিচাৰি পোৱা নাছিলে। তেওঁৰ ভাষাত আৰু তেওঁৰ দৃষ্টিভংগীৰ পৰা আমি চাব লাগিব। আজিৰ তাৰিখত আমাৰ বেলেগ দৃষ্টিভংগী থাকিব পাৰে বা তেওঁ কোৱা প্ৰতিটো কথাই যে আমি মানিব লাগিব কথা নহয়, কিন্তু তেওঁৰ কথাখিনি কি ধৰণে প্ৰাসংগিক বা ৰেলিভেণ্ট হ'ব পাৰে বা শিকিবলৈ থাকিব পাৰে, সেইকাৰণে আজি এই ডিছকাশ্যনটো এই টপিকটো মই চুজ কৰিলোঁ। একচুৱেলি কথাটো তথ্যচিত্ৰই কিছু গুৰুত্বপূৰ্ণ সামাজিক ভূমিকা পালন কৰিব পাৰে, কিন্তু ই ফটো প্লেৰ পৰ্যায় পাব নোৱাৰে, কাৰণ তথ্যচিত্ৰৰ মূল ভেটি মনৰ গতি প্ৰকৃতি নহয়। তথ্যচিত্ৰত কিবা এখন প্ৰতিচ্ছবিহে দাঙি ধৰে, আমাৰ যেটা মেণ্টেল ৰিদম, মেণ্টেল যেটা লাইফটো ৰিফ্লেক্ট নকৰে। সো মনস্টাৰবাৰ্গৰ মতে ডকুমেণ্টাৰী এটা লোৱাৰ আৰ্ট হয় ফটোপ্লেতকৈ বা চিনেমাতকৈ। চিনেমা হ'ব পাৰে এক প্ৰকাৰৰ, কিন্তু ইট কেনট ৰিচ দ্য লেভেল অফ ফটোপ্লে। সো এই দিশটোৰ লগত আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে, সেইটো মনস্টাৰবাৰ্গৰ কথাখিনি ইয়াতে শেষ হ'ব। তেওঁ কৈছে যে আমি অনুধাৱন কৰিব পাৰোঁ এই কথাখিনিৰ পৰা যে তেওঁ চিনেমাত চাউণ্ড যেতিয়া আহি গ'ল, শব্দ যেতিয়া আহি গ'ল, মনস্টাৰবাৰ্গে যেতিয়া আকৌ মনত পেলাই দিছোঁ, মনস্টাৰবাৰ্গে যেতিয়া লিখি আছিলে তেতিয়া চাইলেণ্ট ফিল্মছ আছিলে, টকি বা কথা কোৱা চিনেমা অহা নাছিলে তেতিয়ালৈকে। চ' যেতিয়া চাউণ্ড আহিলে, তেওঁ চাউণ্ড অহাৰ কথাটো আগতে এণ্টিচিপেট কৰিছে, চাউণ্ড আহিব কেইবছৰমানৰ পিছত, বেলেগ বেলেগ ধৰণৰ ইন'ভেশ্যনছ চলি আছে। চাউণ্ড আহিব, তাৰপিছত কালাৰো আহিব, ৰঙো আহিব। তেওঁ কৈছিলে চাউণ্ড কালাৰ আহিলে এই সংযোজন যিটো হ'ব, তেওঁ কৈছিলে যে এইটো বস্তু এটা পাতলা কাৰবাৰ হৈ যাব, এটা বাহুল্য হৈ যাব, এটা ফ্লিপেণ্ট ধৰণৰ মানে এটা সস্তীয়া বা এটা পাতলা কাৰবাৰ হ'ব বুলি কৈছিলে তেওঁ মনস্টাৰবাৰ্গে। চ' তেওঁ কৈছিলে যে চিনেমাৰ যিটো ইণ্টিগ্ৰিটি, চিনেমাৰ যিটো কম্পজিশ্যন বা চিনেমাৰ যিটো ছ'ল, সেইটো কালাৰ আৰু চাউণ্ড অহাৰ ফলত নাইকিয়া হৈ যাব তেওঁ কৈছিলে। তেওঁ মতে এই যিবিলাক কালাৰ বা চাউণ্ড এইবিলাক মাত্ৰ টেকন'লজিকেল ডেভেলপমেণ্টছ, কাৰিকৰী বিকাশে ই মনৰ কোনো এটা নতুন পৰ্যায় সক্ৰিয় কৰি নুতুলে। চাউণ্ড আহিছে, কালাৰ আহিছে, মনস্টাৰবাৰ্গৰ মতে ই আমাৰ মনটোত আকৌ নতুন এটা কোনো এটা বস্তু এক্টিভেট কৰি নুতুলে। তেওঁৰ মতে চাউণ্ডটোৱে ডিষ্ট্ৰেক্টহে কৰিব আমাক। কালাৰ আহি গ'লে আমি ডিষ্ট্ৰেক্টেড হ'ম। আগতে দুটা কালাৰ আছিলে, আমি ফ'কাছ কৰিব পাৰোঁ। চাউণ্ড আহি গ'লে মানুহটোৱে কি কৈ আছে আমি সেইটো কথাই শুনিম, তাৰ যিটো ভিজুৱেল কম্পজিশ্যন তাৰ ওপৰত চকু নাযাব পাৰে আমাৰ। কালাৰ আহি গ'লে আমি কালাৰৰ কি কথা ফালে গুচি যাম, যিটো মনোক্ৰমেটিক ব্লেক এণ্ড হোৱাইট যিটো ইমেজৰ যিটো ফ'কাছ, সেইটো কালাৰ ফটোগ্ৰাফীত নাথাকিব বুলি মনস্টাৰবাৰ্গে তেতিয়া এণ্টিচিপেট কৰিছে। তেওঁ যিহেতু এজন চাইক'লজিষ্ট, হি ৱাজ চেনচিটিভ টু কালাৰ, হি ৱাজ চেনচিটিভ টু দিছ অভাৰঅল ডিজাইন অফ দ্য মিডিয়াম। পৰৱৰ্তী পৰ্যায়ত মনস্টাৰবাৰ্গে চিনেমাৰ ৰূপ বা ফৰ্ম বা ফাংচন বা কাৰ্য সম্পৰ্কে বিৱৰণী আগবঢ়াইছে। যিহেতু তেওঁ এজন আদৰ্শবাদী দাৰ্শনিক আছিলে, কাণ্টৰ আইডিয়াজৰ দ্বাৰা তেওঁৰ মনটো ইনফ্লুৱেঞ্চ আছিলে, সেই সূত্ৰে আমি ক'ব পাৰোঁ যে তেওঁৰ আলোচনাৰ দ্বিতীয় পৰ্যায়ত তেওঁৰ বিজ্ঞানৰ পৰা প্ৰথমখিনি টেকনলজিকেল এসপেক্টস সাইন্টিফিক এসপেক্টস বিজ্ঞানৰ পৰা লাহেকৈ সিনেমাৰ নান্দনিক বা যিখিনি আৰ্টিস্টিক দিশ বিউটি ৰিলেটেড দিশ তেমতে সিনেমা ইজ এন অবজেক্ট অফ বিউটি অল গুড ফিল্মস অল গ্ৰেট ফিল্মস আৰ অবজেক্ট অফ বিউটি তেওঁ সেকেন্ড প্ৰজেক্ট কৈছে যে তেওঁ সেকেন্ড প্ৰজেক্ট এই সিনেমাৰ আৰ্টিস্টিক কোৱেশ্চনছখিনি সিনেমাৰ লগত জড়িত কলাগত প্ৰশ্নখিনি প্ৰশ্নসমূহ তেওঁ আলোচনা আগবঢ়াইছে তেওঁ নন্দন দত্ত বা এস্থেটিক্সে মনষ্টাৰবাৰ্গৰ সামগ্ৰিক বৌদ্ধিক চেতনাত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে সিনেমা বুলি নহয় তেওঁ সাইকোলজিষ্ট হিচাপেও তেওঁৰ মন মগজু এই নিউ কান্টিয়ান ফিলচফি দ্বাৰা প্ৰভাৱিত আছিলে আৰু এই কান্টিয়ান ফিলচফিটোত এস্থেটিক্স বা আৰ্ট ৱৰ্কবিলাকৰ ডিছকাশ্যনে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে আমি দেখি শুনি থকা পাৰ্থিৱ পৃথিৱীখনৰ বিজ্ঞানসমূহে যিমানবিলাক দ্য চায়েন্সেছ অফ দ্য ফেনমেণ্টেল ৱৰ্ল্ড বুলি কৈছে যিমানবিলাক ফিজিক্স কেমেষ্ট্ৰি এইবিলাক যিমানবিলাক ডিচিপ্লিনছ আছে বায়'লজি এইবিলাকে যুক্তিৰে কাৰণ দৰ্শাই কথাবোৰ আতিগুৰি মাৰিব পাৰে কিন্তু ই জীৱন আৰু চেতনাৰ মূল ভিত্তিলৈ যাব নোৱাৰে কথাখিনি আমাক কৈ দিব পাৰে কিয় এইটো হৈছে কিন্তু আমাৰ কনচিয়াছনেছৰ ৰুটটোলৈ যাব নোৱাৰে সায়েন্স যিমানবিলাক ফিজিকেল সায়েন্সেছ আছে সেই কথাবিলাকে মানে কজেল এক্সপ্লেনেশ্যন কাৰ্য কাৰণ সিদ্ধান্ত এইবিলাকৰ বিষয়ে ক'ব পাৰে কিন্তু চেতনা বা কনচিয়াছনেছৰ আতিগুৰিলৈ যাব নোৱাৰে কথাবিলাক মানুহটোৰ নিচিনা কিয় বিহেভ কৰিছে সেই কথাটো ক'ব নোৱাৰে সাইক'লজি তেওঁৰ নিজৰ বিষয়টোৱে তেনেকুৱা সাইক'লজি বিষয়টোৱে আধুনিক যুগৰ এটা সৃষ্টি ক'বলৈ গ'লে তেওঁ নিজৰ ডিচিপ্লিনটোৱে তেনেকুৱা চ' আমাৰ ফিজিকেল সায়েন্সৰ যিখিনি ডেফিচিয়েঞ্চিজ সেইখিনি পূৰণ কৰিবলৈ ফিলচফি লাগিব বুলি তেওঁ কৈছে এই কথাটো চ' চিনেমাও তেনেকুৱা চিনেমাকো এক্সপ্লেইন কৰিবলৈ আমাক ফিলচফি লাগিব বিজ্ঞানৰ ধাৰণাবোৰৰ ভেটি কজেলিটি বা যুক্তিৰ ওপৰত নিৰ্ভৰশীল কিন্তু এই ভেটিবোৰৰ অৱস্থিতি আমাৰ মনৰ চেতনা বা অনুভৱশীল জগতখনৰ যিখনক কৈছে ন'মেনেল ৰিয়েলম বুলি বিজ্ঞানে যিকোনো এটা বস্তু বা ঘটনাৰ উৎপত্তি আৰু প্ৰভাৱ সম্পৰ্কে বৰ্ণনা আগবঢ়ায় কিন্তু ই এটা ঘটনা বা বস্তু বা অভিজ্ঞতাৰ মূল বা ভেলুৰ কথাটো ক'ব নোৱাৰে তাৰ কাৰণে আমি দৰ্শন বা ফিলচফি জগতখনলৈ যাব লাগিব আৰু মনষ্টাৰবাৰ্গৰ কাৰণে ভেলু ফিলচফি আৰু নিউ কান্টিয়ান যিবিলাক ধাৰণা তাৰ যোগেদিহে যিকোনো অভিজ্ঞতা যেনে চিনেমাও এটা অভিজ্ঞতা ফিল্ম ইজ অলছ' এন এক্সপিৰিয়েঞ্চ চ' এই ফিল্ম এক্সপিৰিয়েঞ্চটোৰ ওপৰত তাৰ যিটো ভেলুটো তাৰ যিটো মূলটো আমি এই ফিলচফিৰ যোগেদিহে আমি নিৰ্ধাৰণ কৰিব পাৰিম মই অলৰেডি আগতে কৈছোঁ ইয়াত আকৌ কৈছোঁ দ্য ন'মেন হৈছে ইজ এন অবজেক্ট অফ এৱেৰনেছ নট প্ৰডিউচ বাই চেঞ্চুৰী এক্সপিৰিয়েঞ্চ আমাৰ যিটো চিনেমাখন চাইছোঁ ভাল লাগিছে খুব চিনেমাখন শুনিছোঁ আমি কাণেৰে শুনিছোঁ চাইছোঁ তাৰ ওপৰতো এটা ফিলিং আহিছে আমাৰ সেই ফিলিং দেট ফিলিং ইজ নট নেচেচাৰিলি জেনেৰেটেড বাই আৱাৰ চেঞ্চেছ দ্য হায়াৰ যিটো এৱেৰনেছ ট্ৰান্সেণ্ডেঞ্চ যিটো সেই ট্ৰান্সেণ্ডেঞ্চটো it's a part of artistic experiences ek kothat kisuman swabhavik aru lukuttor ba innate aru transcendental nitiye amar prathamik indriya shakto ba indriya bokhoto jikhon jibonor antralot kriya kori thake ami dekhi thoka jagat khon amar tar pisphale ei transcendental creative forces bilake innate forces bilake kaam kori thake আমি কিছুমান মানুহ ভাল পাওঁ কিছুমান বেয়া পাওঁ মানুহে কিছুমান ব্যক্তি বা কিছুমান বস্তু বা কিছুমান অভিজ্ঞতাৰ দ্বাৰা আকৰ্ষিত বা বিকশিত হয় আৰু কান্তীয় আদৰ্শৰ মতে এনেধৰণৰ অভিব্যক্তিৰ দৈহিক শাৰীৰিক পাৰ্থিৱ দিশটোহে মনোবিজ্ঞান বা সাইক'লজিয়ে এক্সপ্লেইন কৰিব পাৰে আমি কিবা এটা বস্তু কিয় ভাল পাওঁ কিয় বেয়া পাওঁ এই নানা ধৰণৰ অভিব্যক্তিবিলাকৰ সাইক'লজিকেল এক্সপ্লেনেশ্যন সম্ভৱ হ'ব পাৰে আৰু সেই মুহূৰ্তবিলাকত যেতিয়া আমি সঁচাকৈ কিবা এটা সুন্দৰ অভিজ্ঞতাৰ মুখামুখি হওঁ তেতিয়া সেই মুহূৰ্ত বা সেই লহমাকেইটাৰ কাৰণে আমি ব্যক্তিগত স্বাৰ্থৰ জগতখনৰ বাহিৰত বিচৰণ কৰি ফুৰোঁ গান এটা শুনো ভাল চিনেমা এখন চাওঁ পেইণ্টিং এখন চালোঁ কিতাপ এখন পঢ়িলোঁ যিটো ফিলিং হ'ল তাৰপিছত আমি প্ৰেক্টিকেল পৃথিৱীখনৰ পৰা আঁতৰি আহি কমপ্লিটলি আমাৰ মানসিক জগতখনত আমি বিচৰণ কৰি ফুৰিছোঁ অৰ্থাৎ সুন্দৰ বা বিউটিৰ যিটো এক্সপিৰিয়েঞ্চে অভিজ্ঞতাই আমাক পলকৰ কাৰণে হ'লেও ব্যক্তিগত লাভ লালসাৰ পৰিসৰৰ বাহিৰত উপস্থিত কৰায় ছেলফিছ ইণ্টাৰেষ্টৰ পৃথিৱীখনৰ পৰা আমি তোমাৰ পঢ়িবলৈ আছে কিন্তু তুমি ভাল গান এটা শুনি পেলানি তোমাৰ পঢ়াৰ জগতখন পাহৰি গ'লা চিনেমাখন চালা তুমি পাহৰি থাকিলা তোমাৰ প্ৰেক্টিকেলি কাইলৈ কিবা এছাইনমেণ্ট জমা দিবলৈ আছে তুমি পাহৰি থাকিলা চ' বিউটিফুল অবজেক্ট যেতিয়া তুমি ভাল বস্তু এটা এক্সপিৰিয়েঞ্চ কৰা তেনেকুৱা হয় প্ৰেক্টিকেল কনচাৰ্ণছবিলাকৰ কথা তুমি পাহৰি থাকা চ' ভাল চিনেমা চালেও তেনেকুৱা হয় আমাৰ তেনেকুৱা মানে সেই কথাটোৱে কৈছে ভাল যিকোনো ধৰণৰ ইম'শ্যন তুমি যেটা প্ৰেমত পড়া তেনকুৱা হয় কিবা বানৰ তেনকুৱা হৈ যায় বা বেলেগ বেলেগ ধৰণৰ এক্সপেৰিয়েন্সেস হ'ব পাৰে বাই এনিথিং বিউটিফুল সুন্দৰ বস্তুটো বা অভিজ্ঞতাটোৱে আমাৰ কাৰণে যথেষ্ট হৈ পৰে আমাৰ কাৰণে এনাফ আমি বেলেগ একো নালাগে তেতিয়া সেই যে তেনকুৱা ধৰণৰ ইমোশনস কিনে আমি যেটা ফিল কৰি থাকো বেলেগ একো প্ৰেক্টিকেল কনসিডাৰেশন আমাৰ আমাৰ সন্মুখলৈ নাহে আৰু ইয়াৰ যেটো আভা ই সম্পূৰ্ণ স্বয়ংক্ৰিয়ভাৱে ন্যায় সংগত যেন লাগে কমপ্লিটলি জাস্টিফাইড যেন লাগে হে কান্তে সুন্দৰ বস্তু বা অবজেক্ট অফ বিউটি বুৰক এনে বস্তু বুলিছে যিবিলাক উদ্দেশ্যপূৰ্ণতাৰে ভৰা হৈও কোনো উদ্দেশ্য নহয় অল দ্য বিউটিফুল অবজেক্টস ইনক্লুডিং বিউটিফুল ফিল্মস দে হেভ এ পাৰপাস বাট দিছ পাৰপাস দিছ উইদাউট এনি পাৰপাস তাৰ কোনো প্ৰেক্টিকেল ভেলু নাই ভাল চিনেমাখন চাই কাইলৈ তুমিতো চাকৰি নোপোৱা ভাল গান এটা শুনিলা ভাল কিতাপ এখন পঢ়িলা তাৰ পৰা একো তোমাৰ লাভ নহয় লাভ হ'ব ইমোশ্যনেল লাইফটো তোমাৰ ইণ্টেলেকচুৱেল লাইফটো ইম্প্ৰুভ হ'ব কাইলেতো তোমাক ইণ্টাৰভিউৱে নুখুধে সেই কিতাপখন পঢ়ি তুমি সুধিব পাৰে কিবা এটা কথা তোমাক মাৰ্কছ দিব পাৰে কিন্তু প্ৰেক্টিকেলি তুমি কাইলৈ পৰীক্ষাত ভাল কৰি ভাল কলেজ এখনত বা ভাল কিবা এটা তুমি তাৰপৰা পোৱাটো টান আছে চ' এই পাৰ্টিকুলাৰ এক্সপিৰিয়েঞ্চটোৰ কথা কৈছে মই জাষ্ট কথাখিনি সহজ কৰিবলৈ তোমালোকে এই কথাখিনি কৈছোঁ আদাৰৱাইজ আমি যিখিনি কথা পাতি আছোঁ সেই কথাখিনি এক্সপ্লেইন কৰিবলৈ মই কথাটো ক'লোঁ তোমালোকক বস্তু এটা সকলো দিশৰ পৰা সুন্দৰকৈ সজোৱা ৱেল ডিজাইনড প্ৰতিটো অংশৰ আনটো অংশৰ লগত সংহতিপূৰ্ণ ঐক্যতা কিন্তু বস্তুটোৰ লগত কাৰ্যত হোৱা আমাৰ কৰিবলগীয়া একো নাই দ্য অবজেক্ট অফ বিউটি ইট হেজ বিউটিফুলি ডিজাইন বিউটিফুলি ষ্ট্ৰাকচাৰ্ড প্ৰতিটো এলিমেণ্টৰ আনটো এলিমেণ্টৰ লগত পূৰা বেলেঞ্চ আছে ৰিলেশ্যনশ্বিপ আছে কিন্তু তাৰ প্ৰেক্টিকেল আমাৰ কৰিবলগীয়া কাৰ্যত হোৱা আমাৰ একো নাই আমি সুন্দৰ বস্তুটোৰ অভিজ্ঞতা বা অভিজ্ঞতাৰ সোৱাদহে ল'ব পাৰোঁ তাৰ প্ৰেক্টিকেল বা ব্যৱহাৰ্য কোনো প্ৰতিফল নাই ই আন বস্তু আৰু অভিজ্ঞতাবোৰৰ পৰা পৃথক ছেপাৰেট ঠিক সেইদৰে যিদৰে আমাৰ ইয়াৰ মাজত তন্ময় হৈ নিমগ্ন হৈ থাকোঁতে আমি আমাৰ নৈমিত্তিক স্বাৰ্থসিদ্ধিৰ জগতখনৰ পৰা আঁতৰি আহোঁ নান্দনিক অভিজ্ঞতাত নিমজ্জিত হৈ থাকোঁতে সুন্দৰ বস্তুটো বা পদাৰ্থটো আমাৰ কাৰণে যথেষ্ট হৈ পৰে ইয়ে আমাৰ কাৰণে স্বয়ংসম্পূৰ্ণ পৰিসৰ তথা গোটেই হোল কণ্টেক্সট হৈ পৰে আমাৰ কাৰণে কলাৰ এই গুণটোৱে কান্ত নামৰ যোন ফিলচফাৰ আছিলে যাক মনষ্টাৰবাৰ্গৰ ওপৰত প্ৰভাৱ পৰিছিলে কলাৰ এই গুণটোৱে কান্তক কৰাৰ দৰে মনষ্টাৰবাৰ্গকো তাজ্জুব কৰি তুলিছিল আচৰিত কৰি তুলিছিল মনষ্টাৰবাৰ্গে হাড়ে হিমজুৱে এই কথাটো অনুভৱ কৰিছিল যে উৎকৃষ্ট বা আটাইতকৈ বেষ্ট যিবিলাক ফিল্ম চাই থাকোঁতে তেওঁ বাহিৰৰ পৃথিৱীখনৰ কথা পাহৰি থাকিলে চাৰ্লি চেপলিনৰ দ্য ট্ৰাম্পখন চাই থাকোঁতে তেওঁ বাহিৰৰ কথাবোৰ পাহৰি থাকিলে হি ৱাজ ছ' ইমাৰ্ছড ইন দ্য এক্সপিৰিয়েঞ্চ অফ দ্য ফিল্ম He was so lost in the narrative of the film. So, a experience of the beautiful can happen with cinema. So, cinema is an art which is equal to the classical arts. Kheto Münsterberg khek kotha. All jikini initial theories asile gute khine cinema art hisabe at par with the classical arts, at par with the Dhrupadi Kala. তেওঁলোকে সেইটো এষ্টাব্লিছ কৰিলে সেই কথাটো তেওঁলোকে এইটো আজুৰি আনিলে চিনেমাৰ কাৰণে সেই যিটো সন্মান সেইটো আজুৰি আনিলে তেওঁলোকে চব মনষ্টাৰবাৰ্গৰ নিজৰ এই অভিজ্ঞতাবিলাক হৈছিলে তেওঁ চিনেমা চাই থাকোঁতে বাহ্যিক বাহিৰৰ পৃথিৱীখনৰ কথা একেবাৰে পাহৰি থাকিলে তেওঁ চেতনাবৰ্হিত হৈ পৰিছিল আৰু এনে চিনেমাবোৰৰ গাঁথনি ৰূপ আৰু সামগ্ৰিক বিশেষত্বই তেওঁক পূৰ্ণৰূপে গ্ৰাস কৰিছিল এনে বিশ্বাস তথা উপলব্ধিৰ কাৰণে তেওঁ চলচ্চিত্ৰ বা চিনেমাক কোনো ৰকমে আন প্ৰতিষ্ঠিত ধ্ৰুপদী কলাতকৈ ক্ষুদ্ৰ বা নিম্ন পৰ্যায়েৰ কলা বুলি কোৱাৰ কোনো অবকাশ বা স্কোপ নেদেখিছিল তেওঁ বাস্তৱৰ কোনো দৃশ্য বা নাটকীয় কোনো দৃশ্য চিনেমাত নান্দনিকভাৱে কাৰ্যক্ষম হ'ব তেতিয়াহে যেতিয়া পৰ্দাৰ ছবিগত ৰীতি নীতি অনুসৰণ কৰি কেমেৰাই ধৰা দৃশ্যটো এক নতুন ৰূপ ধাৰণ কৰি দৰ্শকৰ ধ্যান চিত্ৰাৰ জগতখনত সোমাব পৰাকৈ কলাত্মক ৰূপত ধৰা দিব ফিল্ম অবজেক্ট অফ কণ্টেম্পলেশ্যন চ' তেওঁ কৈছে যে কেমেৰা যিটো বস্তুকে ধৰি নাৰাখক লাগিলে সেই বস্তুটো ৱেল ডিজাইন ৱেল কোঅৰ্ডিনেটেড হ'ব লাগিব তেতিয়াহে আমাৰ মনত সেই দৃশ্যটোৱে জেগা পাব ঠাই উলিয়াই ল'ব আৰু সেই বস্তুটো কেন্দ্ৰ কৰি আমি কণ্টেম্পলেট বা ৰিফ্লেকশ্যন কৰিব পাৰিম চ' আৰ্টিষ্টিক হ'ব লাগিব চিনেমাখন কলাত্মক হ'ব লাগিব তেতিয়াহে প্ৰতিটো দৃশ্য তেতিয়াহে দৰ্শকৰ মন মগজুত ঠাই উলিয়াই ল'ব পাৰিব নহ'লে ঠাই উলিয়াব নোৱাৰে নহ'লে আমি সেই চিনেমাখনৰ কথা চিনেমাখন হলৰ পৰা ওলাই অহাৰ পিছত চিন্তা কৰি নাথাকোঁ হাঁহিম হয়তো কান্দিম হয়তো কিবা বেলেগ চিঞৰ বাখৰ কৰিম আমি কিন্তু উই উইল নট থিংক এবাউট দেট ফিল্ম it will not be remembered. Tomar monot pisot chemical reaction or kriya kori na thake pisot. Pasole Münsterberger ei dharanato monoboigyanik porikha nirikhar phalor porao khothik boli pramanito hoisil. Monoboigyanik onusandhane dekhwai disil je cinema celluloid ba digital aji tarikho digital dots podat na thake thake amar manav potot ji kishur mrito sobi upor goti monojog smriti kalpana ar onubhobor porokhere চলচ্চিত্ৰলৈ ৰূপান্তৰিত কৰে সো আমাৰ মনৰ যিবিলাক শক্তি স্মৃতি মনোযোগ কল্পনা অনুভৱ বিভিন্ন অনুভৱ এই মনৰ শক্তি বিলাকে মুভিং পিকচাৰ্ছৰ ওপৰত ক্ৰিয়া কৰি সিনেমা নামৰ আৰ্টক জন্ম দিয়ে সিনেমাখন চাই থাকোতে আমি সিনেমাখন একচুয়ালি সজীৱ হৈ উঠে নহলে কেনত সোমাই থকা বা ডিভিডি বক্সত সোমাই থকা বস্তু জড় পদাৰ্থ এটা তাৰ কোনো অৰ্থ নাই বা আমি যদি মন দিয়া নাই হেখন সিনেমা নহয় আৰু Badam Bakoli Gusai spotted Maria, so I mean, we are not enjoying the film. Bastobor, we got a homo, actually, Kota Kolo Moako, Nokoniki, by space time causality, Kotato Kolo. So, director space time causality manipulate Koyo Pare, Arupi Assault, pretty become space time causality into Ami manipulate Koyonoro, Tadra Amarji want to need height of hammer consciousness, Bamar Setonato, need height of hoy. এটা কোটেশনৰে চেক কৰিছো সিনেমাৰ পৰ্দাৰ যোগেদি আমাৰ আগত সম্পূৰ্ণ এখন মানসিক জগত তুলি ধৰে সো মানসবৰ কাৰণে ফিল্ম ইজ কমপ্লিটলি এ মেন্টাল অবজেক্ট সিনেমাখন কমপ্লিটলি এটা মেন্টাল অবজেক্ট ৰিয়েলিটি ওপৰত বেস হ'ব পাৰে বা ৰিয়েলিটি এটা প্ৰতিচ্ছবি হ'ব পাৰে কিন্তু সেই কম্পোজিশনটোৰ এটা সেপাৰেট আইডেন্টিটি লাগিব এটা সেপাৰেট ডিজাইন লাগিব এটা সেপাৰেট কম্পোজিশন লাগিব আৰ সেই বস্তুটা আমি আমাৰ মনটোৱে তাৰ ওপৰত ৰিলেট কৰিব পৰা হ'ব লাগিব দৰ্শকে যেতিয়া নিজ ইচ্ছামতে কল্পনাপ্ৰসূত জগতখনলৈ সোমায় আৰু কাহিনী নানা ৰগী অনুভূতিৰ দ্বাৰা প্ৰভাৱিত হয় তেওঁ আশ্চৰ্যকৰভাৱে বাস্তৱ পৃথিৱীখনৰ হেঁচাৰ পৰা মুক্ত হৈ পৰ্দাৰ বা চিনেমাৰ জগতখনৰ নিৰীক্ষক হৈ পৰে তেওঁ অবজাৰ্ভাৰ হৈ পৰে তেওঁ আমি তেতিয়া বাহিৰৰ জগতখনৰ পৰা পাহৰি যাওঁ সো সেই চিনেমাখনৰ কম্পোজিশনতে সেই পাৱাৰটো থাকিব লাগিব তেতিয়াহে আমাৰ মনৰ পাৱাৰবে তাৰ ওপৰত ক্ৰিয়া কৰিব আৰু আমি তাৰ ভিতৰলৈ সোমাই যাম আৰ বাহিৰৰ প্ৰ্যাকটিক্যাল পৃথিৱীখনৰ কথা বাহিৰত কি হৈ আছে আমি পাহৰি পেলাম 1 ঘন্টাৰ কাৰণে হক বা 10 মিনিটৰ কাৰণে হক বা ছুটি ছবি যদি হয় বা 3 ঘন্টাৰ কাৰণে হক সেইটোৱে কথা সো মনস্টাৰবাৰ্গৰ মতে ফটো প্লে আমাক এটা হিউম্যান ষ্টৰি কয় যিবিলাক বাহিৰৰ পৃথিৱীখনৰ বাহ্যিক পৃথিৱীখনৰ যিবিলাক লিমিটেশনস সীমাবদ্ধতা স্পেস টাইম কজুৱেলিটি সেইবিলাক পাৰ হৈ এডজাস্ট কৰি Events bilak nizor mote director ba anan creative dikhini personal tyamle hojai lo nizor mote tat nizor rules logabo my rules my world my rules asol prithibikhonar rules tat nakhate kahini to dishoto kahini major onkho to agot ahibo pare pisolo jabo pare jikono ta manipulate koribo black and white kori lobo pare color koribo pare sound koribo pare soundless koribo pare theatrical acting or rakhibo para realistic acting or rakhibo para jodi eta disot realistic acting eta disot dramatic performance or koribo pare jikono dhar mix koribo pare but so director or medium to but completely creatively nijor hokti khini proyog korile cinema hobo it will become a completely mental object otherwise cinema will not become a mental object ei gute kotha khini koise he only watched matra dom ha karone sale aru bhagyoboshoto teo kitabon likhi thoi gol nohole ei dharana bilak ami napalu eten aru pasor film theories Enrich no hole so Arnheim aru Rudolf Arnheim aru teo German theories asile jo teor logot teor concepts kini Münsterberger concept kini majot similarities ase homogutriya boli kobo pare teo logor majot relation ase jodi Münsterberg neo Kantian philosophy dora teo prabhavito teor concepts ideas bilak eor Gestalt basically pure Gestalt psychology dora prabhavito Rudolf Arnheim এও 2007 চনলৈকে ইন্টারেস্টিংলি দিয়া আছিল তেওঁ দেখি গৈছে গুটে কথা কিন এজন বেছি দিন দিয়া নাথাকিলে তেওঁ নেদেখিলে এও কিন্তু পুরা দেখি গৈছে দ্য ডেভেলপমেন্ট অফ ফিল্ম পুরা দেখি গৈছে মানে সেলুলয়েড বা ডিজিটাল সাইলেন্ট বা টকি গুটেখিনি দেখি গৈছে তেওঁ দেখিন ফিল্ম থিওরি বা সিনেমা তত্ত্বৰ বিকাশত মনস্টাৰবাৰ্গৰ স্পষ্ট তথা সাবলীল ধাৰণাবোৰৰ প্ৰভাৱ আচৰিতভাৱে কম আছিল মনস্টাৰবাৰ্গৰ কিন্তু তাৰ তুলনাত আৰ্নহেমৰ যিমানবিলাক কনসেপ্ট আছিল ধাৰণা আছিল সিনেমা ৰিলেটেড সেইবিলাকৰ ইনফ্লুয়েন্স বা প্ৰভাৱটো খুব সুদূৰ প্ৰসাৰী আছিল দুইজন আৰু এটা কমন ফ্যাক্টৰ আছে দুইজনে মনোবৈজ্ঞানিক আছিল আৰু কলো বাকি কথাটো কলো দুইজনৰ যে ডিসিপ্লিন ৰিলেটেডটো এটা আইডেন্টিফিকেশন আছে সো আৰ্নহেমে লিখা কিতাপৰ নাম হৈছে ফিল্ম এজ আৰ্ট এখনো জাৰ্মান ভাষাত প্ৰকাশিত হৈছিল 1933 সনতে 1933 সনতে 33 সনত পিছত এখন ইংলিছলৈ ট্রান্সলেট হৈছে পিছত সো জার্মানিত জার্মান ভাষাত 1933 সনতে তাত লিপিবদ্ধ হৈ আছে তেওঁৰ ধাৰণাবিলাক সো তেওঁ আৰ্ণেমে কৈছিল যে বেলেগ বেলেগ ধৰণৰ মিডিয়া আছে বেলেগ বেলেগ ধৰণৰ মাধ্যম আছে তাৰ ভিতৰত তেওঁ কিছুমান বেলেগ বেলেগ ধৰণৰ মিডিয়াৰ কথাও কৈছে যেনেকে যেনেকে ধৰ মিলিটাৰী মাৰ্চ পাষ্ট হয় পোস্ট কাৰ্ড খেবিলাকো কৈছে হেবিলাকো আৰ্টিস্টিক বা এটা এস্থেটিক অবজেক্ট কিন্তু তাৰ আৰ্টিস্টিক ইউজ একো নাই আৰু আচৰিতভাৱে তেওঁ কৈছে যে মানে কোনোবা এটা মিডিয়া বা কোনোবা এটা আৰ্টৰ যদি এস্থেটিক কথাখিনিৰ প্ৰতি আমাৰ চকুটো যায় চকুটোৰ দ্বাৰা যদি আকৰ্ষিত হওঁ আমি মাধ্যমটোৰ ওপৰত বেছিকৈ চকু দিওঁ আমি যেতিয়া কবিতা ভাল পাওঁ কবিতা আমি কবিতা ভাল পাওঁ কবিতা যিহৰ দ্বাৰা গঠিত শব্দৰ প্ৰতি আমাৰ চকুটো যায় বেছিকৈ শব্দৰ ওপৰতে ফ'কাছ কৰোঁ আমি বেছিকৈ পেইণ্টিং যদি আমি ভাল পাওঁ পেইণ্টিং এখন চাই যদি ইম্প্ৰেছ পেইণ্টিঙৰ লাইন কালাৰ কম্পোজিশন সেইবিলাকৰ ওপৰত চকুটো গুচি যায় আমাৰ ক'ব নোৱাৰে তাত কি আছে প্ৰতিফলনটোতকৈ প্ৰতিচ্ছবিখনতকৈ আমাৰ হাউ ইট ইজ কনষ্ট্ৰাক্টেড সেইফালে চকুটো বেছি যায় আমাৰ চিনেমাখন আমি যেতিয়া ভাল পাওঁ চিনেমা মাধ্যমটোৰ ওপৰত লগতে প্ৰেমত পৰি যাওঁ আমি চিনেমাখনৰ কাহিনী চিনেমাখনৰ তাত থকা ৰূপকথা ক'ৰবাত থাকেগৈ আমি চিনেমা হাউ চিনেমা জেনেৰেট হাউ ইট ইজ ডিজাইন হাউ ইট ইজ কনষ্ট্ৰাক্টেড আমি এই কথাবিলাকৰ প্ৰেমত পৰি যাওঁ ভাল পাই যাওঁ আমি গোটেই কথাবিলাক সো এই আৰ্টিষ্টিক ফাংচন তেওঁ কৈছে যে এই আৰ্টিষ্টিক ফাংচনটো প্ৰতিটো মিডিয়া ইম্পৰ্টেণ্ট হয় চিনেমাৰো এই আৰ্টিষ্টিক ফাংচনটো আমি চকু দিব লাগে আমাৰ কাৰণ আমাৰ প্ৰতিজন দৰ্শকৰ এই প্ৰতিটো মিডিয়াত এই ধৰণৰ আৰ্টিষ্টিক দিশটো থাকিলেহে সেই মিডিয়াটোৰ ওপৰত আমাৰ ফ'কাছটো সেই অন দ্য মিডিয়াম ইটছেল্ফ পৰে চলচ্চিত্ৰ বা চিনেমা কলাৰ ক্ষেত্ৰতো সেই একেটা কথাই খাটে চিনেমাই ধৰি ৰখা পৃথিৱীখনতকৈ শেষত আমাৰ দৃষ্টি মাধ্যমটোৰ ভেটিৰ ওপৰতে অধিক গুৰুত্ব দিব লগা হয় চিনেমা মাধ্যমটো যেতিয়া বুজিবলৈ যাওঁ আমি চিনেমা মাধ্যমটোৰ ভেটিনো কি তাৰ বেচিছটো কি তাৰ ওপৰত গুৰুত্ব দিব লগা হয় আৰ্ণহেমে অলপ ওলোটা যেন লাগিব কথাটো আৰ্ণহেমে যিটো কথা কৈছে এতিয়া তেওঁ কৈছে যে চিনেমাৰ যিমানবিলাক সীমাবদ্ধতা আছে বা লিমিটেশ্যনছ আছে সেই লিমিটেশ্যনছবিলাকহে চিনেমাক আৰ্টলৈ ৰূপান্তৰিত কৰিছে চিনেমাৰ যিমানবিলাক লিমিটেশ্যনছ আছে বা যিবিলাক বস্তুৱে চিনেমাক আনৰিয়েল কৰে মানে কৃত্ৰিম কৰে আৰ্টিফিচিয়েল কৰে সেই আৰ্টিফিচিয়েল এলিমেণ্টছকেইটাইহে আৰ্টিফিচিয়েল এলিমেণ্টছখিনিয়েহে চিনেমাক এটা আৰ্টলৈ বা কলালৈ ৰূপান্তৰিত কৰে চ' আৰ্টিফিচিয়েল এলিমেণ্টছ কি কি আছে তেওঁ লিষ্ট এটা কৰিছে তেওঁ কৈছে তাৰ যিটো টু ডাইমেনশ্যনেল ছাৰ্ফেচ হলত আমি চিনেমাখন যেতিয়া চাওঁ আমি টিভিত যেতিয়া চাওঁ টু ডাইমেনশ্যনেল আমাৰ ৰিয়েলিটিটো আমি যেতিয়া এক্সপিৰিয়েঞ্চ কৰোঁ ইটছ ইন থ্ৰী ডাইমেনশ্যন 3D তেওঁ কৈছে যে আৰু প্ৰজেক্ট পোহৰটো প্ৰক্ষেপ কৰা হয় সেইটো এটা দিশ সেইটো এটা আৰ্টিফিচিয়েল বাস্তৱটোতো আমি পোহৰ প্ৰক্ষেপ কৰিব নালাগে আমি পোহৰ আছে নেচাৰেল পোহৰ আছে অবজেক্টিভ পোহৰ হয় আমি দেখোঁ তেনে পৃথিৱীখন চ' পৰ্দাত দেখি থকা কথাবিলাকত তাত ক'ৰবাত এই মিছাবিলাক জড়িত হৈ আছে ক'ৰবাত ৰিডাকশ্যন অফ এ চেন্স অফ ডেফ্থ গভীৰতাৰ যিটো অনুভৱ আমি আচল বাস্তৱটো যেতিয়া মুখত দেখোঁ তাৰ যিটো ডেফ্থ বা গভীৰতা আমি যিটো ফিল কৰোঁ পৰ্দাত সেই গভীৰতাটো নাই সেই ডেফ্থটো নাই কেমেৰা তোলা ফটোবিলাকত সেইটো সময়ত যিহেতু তেওঁ চাইল কালাৰ অহা নাছিলে সেইকাৰণে কৈছিলে লাইট আৰু কালাৰৰ কথাও অনুপস্থিত বুলি কৈছিলে হুইচ মেক চিনেমা চিম আনৰিয়েল আৰ্টিফিচিয়েল ৰং নাছিলে শব্দ নাছিলে সেইকেইটা এলিমেণ্টকো সেইকাৰণে তেওঁ আনৰিয়েল বা হেৰি বুলি কৈছিলে মানে অলৌকিক বুলিয়ে কৈছিলে কৃত্ৰিম বুলিয়ে কৈছিলে তেওঁ আৰু ইয়াত গোটেইকেইটা চেঞ্চৰী অৰ্গেন আমাৰ গোটেইকেইটা ইন্দ্ৰিয় ইয়াৰ লগত জড়িত হৈ নাথাকে চ' তেতিয়া অকল চকুটোৱে জড়িত হৈ থাকে তেতিয়া পিছত শব্দ আহিছে চাউণ্ড আহিছে বেলেগ বেলেগ আৰু বাকীখিনিতো নাই আমি গোন্ধিব নোৱাৰোঁ আমি টাচ কৰি চাব নোৱাৰোঁ চিনেমা সেইবিলাক আছেই সেইবিলাক চ' এই গোটেই লিমিটেশ্যনছ বা আৰ্টিফিচিয়েল এলিমেণ্টছখিনিয়ে যিবিলাকে চিনেমাক এটা নিগেটিভ ডেফিনেশ্যন দিছে তেখেতে এই লিমিটেশ্যনছখিনিয়ে চিনেমাক আৰ্টলৈ ৰূপান্তৰিত কৰিছে বিকজ ইট ইজ নট ৰিয়েলিটি হাউ ইট ইজ ছেপাৰেট ফ্ৰম ৰিয়েলিটি আৰু প্ৰতিটো মাধ্যম প্ৰতিটো কলাতে এই ধৰণৰ বাস্তৱ জীৱনৰ পৰা যিখিনি ছেপাৰেশ্যন আছে সেই ছেপাৰেশ্যনখিনিকহে এটা মাধ্যমক কলালৈ ৰূপান্তৰিত কৰে চ' চিনেমাৰ ক্ষেত্ৰতো এই ধৰণৰ বাস্তৱ পৃথিৱীখনৰ পৰা ছেপাৰেশ্যন আছে সেইকাৰণেই কৈছে যে চিনেমা এটা কলা হয় বাকীবিলাক কলাৰ নিচিনা পেইণ্টিঙৰ নিচিনা বা থিয়েটাৰৰ নিচিনাকৈ থিয়েটাৰটো ছেপাৰেট হয় ষ্টেজটো ছেপাৰেট হয় অডিয়েঞ্চখিনি বেলেগে থাকে চ' ছেপাৰেশ্যন ইজ ইম্পৰ্টেণ্ট চব প্ৰতিখন চিনেমাতে প্ৰতিটো ফ্ৰেমতে এই ছটা কাৰকৰ এটা নহয় এটা মানে ফেক্টৰ কাম কৰি থাকে মানে লিমিটেশ্যন হিচাপে আৰ্ণহেমে এই দিশবোৰক চলচ্চিত্ৰ বা চিনেমাৰ কলাৰ কেঁচামাল বা ৰ মেটেৰিয়েল বুলি কৈছে এই গোটেইকেইটা দিশ যিখিনি আৰ্টিফিচিয়েল দিশ এই কথাখিনিৰ পৰা এইটো স্পষ্ট হয় কিয় আৰ্ণহেমে ৰং 3D ফটোগ্ৰাফী শব্দ আৰু ৱাইড স্ক্ৰীণ প্ৰযুক্তিৰ বিৰুদ্ধে আছিল কাৰণ এই প্ৰতিটো কাৰকে সিনেমাক বাস্তবৰ অভিজ্ঞতাৰ ওচৰলৈ লৈ যায় আৰু সিনেমাৰ প্ৰভাৱ হ্ৰাস কৰি দিয়ে কালাৰ সাউন্ড 3D এই টেকনলজি বিলাক অহাটো আর্নহেমে হি ওয়াজ নট ভেরি সাপোর্টিভ খুব বেছি উৎসাহী নাছিল কারণ এই বস্তু বিলাক অহাৰ লগে লগে ফটোখন যদি ব্ল্যাক এন্ড হোৱাইট বা কালাৰ হৈ যায় ইট উইল মোৰ সিম লাইক ৰিয়েলিটি শব্দ হৈ যায় আমাৰ আমি বাস্তৱ অভিজ্ঞতাটো যি ধৰণে আমি শুনো দেখো তাৰ নিচিনা হৈ যাব সো 3D কালাৰ সাউন্ড এখিনি অহাটো নিবিচাৰিছিলে 33 লিখিছিলে দ্যাট ওয়াজ দ্য এৰা অফ ট্ৰানজিশন ফ্ৰম দ্য সাইলেন্ট টু টকিজ মানে নিৰ্বাক ছবিৰ পৰা সবাক ছবি পৰিৱৰ্তনৰ যুগ আছিল সেই সময়ছোৱা সো আমি গম পাইছো দুইজন থিওৰিষ্টে ভয় খাইছিলে কিছুমান বস্তু এন্টিসিপেট আগতে পূৰ্বানুমান কৰিছিলে কিন্তু আৰ্নহেমৰ ডিফাৰেন্সটো হ'ল তেওঁ তেওঁ সাইলেন্ট ছবি থকাটো বিচাৰিছিলে সাউন্ড এন্ড কালাৰ থকা চিনেমা বিচাৰিছিলে বা অকল বোলে সাউন্ড থকা চিনেমা তেওঁ প্ৰতিটো ফৰ্ম অফ চিনেমা থকাটো বিচাৰিছিলে সাইলেন্ট থকাও বিচাৰিছিলে টকি থকাও বিচাৰিছিলে বা সাইলেন্ট টকি কম্বিনেশ্যন দুটা বিচাৰিছিলে আৰ্নহেমৰ এইটো ডিফাৰেন্স আছিলে আৰ্নহেমে বিচাৰিছিল যে আৰ্নহেমে কৈছিল যে যিটো সাধাৰণ জনতা মাছ অডিয়েঞ্চ অডিয়েঞ্চে নিজৰ আৰ্ট ফৰ্মবিলাকত বাস্তৱৰ একদম হুবহু প্ৰতিফলন হোৱাটো বিচাৰে ইণ্টেলেকচুৱেল অডিয়েঞ্চে সেপাৰেশ্যনটো তেওঁলোক তাৰ লগত সন্তুষ্ট হৈ থাকে যেটো বাস্তৱ পৃথিৱীৰ লগত যেটো সেপাৰেশ্যনটো কিন্তু সাধাৰণ দৰ্শকে পেইণ্টিংখন একেবাৰে হুবহু তোমাৰ ককাৰ পেইণ্টিংখন তুমি একদম নিজৰ একদম একজেক্ট ককাৰ নিচিনা হোৱাটো বিচাৰা আমাৰ সাধাৰণ মানুহে বাতৰিত একেবাৰে একজেক্ট ৰিয়েলিটিটো বিচাৰি ফুৰে চিনেমাত একজেক্ট ৰিয়েলিটিটো বিচাৰি ফুৰে সো সিনেমাত হুবহু প্ৰতিফলন যদি হৈ যায় সিনেমাটো কলা হৈ নাথাকে আৰ্নহেমৰ মতে বাস্তৱৰ যদি হুবহু 100% ৰিফ্লেকশ্যন সিনেমা পৰ্দাত হৈ যায় হেতু সিনেমা হৈ নাথাকে আৰু সিনেমা হ'বলৈ হ'লে কলা হ'বলৈ হ'লে এই লিমিটেশনখিনিয়ে কাম কৰি থাকিব লাগিব বাস্তৱৰ পৰা সেপাৰেট হ'বই লাগিব যদি বাস্তৱ সম্পূৰ্ণ বাস্তৱৰ নিচিনা হৈ যায় কোনটো কি সিনেমা হৈ নাথাকিলে কোন ইট উইল বিকাম ৰিয়েলিটি তাত ম্যানিপুলেশ্যন নাই কোনো ক্রিয়েটিভিটি নাই কোনো ইমাজিনেশ্যনেই নাই তাত তো সিনেমার অভিজ্ঞতাটো এটা এটা কৃত্রিম বা এটা আনরিয়েল বা আর্টিফিশিয়াল এটা অভিজ্ঞতা দৃশ্যমান পৃথিৱীখনৰ পৰা ভিন্ন দিশ সিনেমাই ধৰি ৰাখে আৰু প্ৰেক্ষাগৃহত বহি যেতিয়া আমি সিনেমা চাওঁ তেতিয়া এই ছবিবোৰ আমাৰ চকুৰ আগত ৰেটিনাই ধৰি ৰাখে কিন্তু আৰ্নহেমে কৈছে যে বাস্তৱৰ প্ৰতি আমাৰ অনুভৱ ৰেটিনাই ধৰি ৰখা প্ৰতিছবিবোৰতকৈ বেছি সজীৱ মানে ৰিয়েলিটিটো যেতিয়া বাস্তৱটো আমি এক্সপিৰিয়েঞ্চ কৰোঁ আমাৰ ৰেটিনা আৰু আমাৰ যিটো কনচিয়াছনেছ দুইটাই তাত অপাৰেট কৰে So, cinema is a result of the tension between representation and distortion. Cinema is a reflection of reality and distortion. Bastop to bhalke protifolito howa nai. Bikrita hoise. He bikrita ta to lagibo. He incompleteness to lagibo. Tetihe art hobo. So, ekhini kotha koi moi boktobyo samori marichu. ধন্যবাদ মোক ইমান দেৰি শুনি থকাৰ কাৰণে মই কিমান দেৰি হ'ল নাজানো সৰু 10 মিনিট হ'ল তো কুলনেৰি আছে ক'বলৈ এতিয়া তেওঁলোকৰ ইণ্টাৰেকশ্যনটো আছে উল্লেখ কৰা হোৱা নাই কিন্তু তাৰমানে মই কৈ দিছোঁ যে তেখেতে কিন্তু চিনেমাৰ থিয়ৰী কৰিবলৈ নিজৰ পৰা আগ্ৰহী হোৱা নাছিলে তেখেতক তাৰমানে এপ্ৰ'চ কৰিছিলে এই চিনেমা উদ্যোগৰ মানুহে আৰু তেওঁ তেতিয়া তাৰমানে সেই যে কম পিৰিয়ডত চাইছিলে আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল কি এই প্ৰথমগৰাকীৰ যিগৰাকীৰ কথা ক'লে তেখেতৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল কি যে তেওঁলোকে দৰ্শকৰ যিটো প্ৰভাৱ দৰ্শকৰ ওপৰত যিটো প্ৰভাৱ সেইটোৰ ওপৰত গুৰুত্ব দিছিলে আৰু তাৰপিছতো মাজতে এবাৰ উল্লেখ কৰিছে যে এই ৰসৰ কথাটো আহিছে তাৰমানে ভাৰতীয় যিটো পৰম্পৰা ভৰতমুনিৰ নাট্যশাস্ত্ৰ তাতো তাৰমানে ৰস নিষ্পত্তিৰ কথাটো কৈছে যে এজন সহৃদয় দৰ্শকে বা পাঠকে এটা বস্তু পঢ়া বা চোৱাৰ পিছত তেখেতে যে এস্থেটিকেলি যিটো প্লেজাৰ পায় যিটো তাৰমানে প্ৰাচ্যাত্যৰ পয়েটিক্সত কোৱা কেথাৰচিছৰ সমগোত্ৰীয় সেই বস্তুটোৱেই মূল কথা তাৰমানে হ'ল কি যে দৰ্শকে কেনেধৰণৰ প্লেজাৰ পায় সেইটোৰ বিষয়ে তাৰমানে এই প্ৰাৰম্ভিক তাত্ত্বিকজনে হেৰি কৰিছিলে গতিকে মই জাষ্ট পেৰাফ্ৰেজ কৰি দিলোঁ মই নতুনকৈ একো কথা